নমস্কাৰ আৰু শুভ সন্ধ্যা 15 মিনিট শিক্ষাৰ মঞ্চলৈ সকলোলৈকে অভিবাদন জনাইছোঁ। আজি আমাৰ মাজত উপস্থিত আছে ডক্টৰ ধুৰ্জ্যোতি শৰ্মা। তেখেতে 15 মিনিট শিক্ষাৰ মঞ্চত আগতেও কেইবাবাৰো তেখেতৰ বক্তৃতা প্ৰদান কৰিছে। আজিও তেখেতে আমাৰ মাজত আচলতে তৃতীয়বাৰৰ বাবে এই নবেল বঁটা বিষয়ে কথা পাতিব। ডক্টৰ ধুৰ্জ্যোতি শৰ্মা গুৱাহাটী ইউনিভাৰ্চিটিৰ ডিপাৰ্টমেণ্ট অফ মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ এণ্ড লিটাৰেৰী ষ্টাডিজৰ এছিষ্টেণ্ট প্ৰফেচৰ হয় আৰু তেখেতে আজি 2025 চনৰ সাহিত্যৰ নবেল বঁটা যিজনে পাইছিল হাংগেৰীৰ লাছলো ক্ৰাজনা হৰকাই তেখেতৰ বিষয়ে আৰু তেখেতৰ সৃষ্টিৰাজিৰ বিষয়ে কিছু আলোচনা কৰিব। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব। ডক্টৰ শৰ্মা, আপোনালৈ ধন্যবাদ। আমি আৰম্ভ কৰিব পাৰোঁ, প্লিজ। ধন্যবাদ ডক্টৰ ৰিফাত মানন্দা আৰু ডক্টৰ হীৰেন্দ্ৰনাথ দাদালৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। তাৰ লগতে সংঘমিত্ৰা বাইদেউ ডক্টৰ টংকেশ্বৰ বৰুৱা আমাৰ মাজত উপস্থিত আটাইকেইজন শ্ৰোতাকে ধন্যবাদ জ্ঞাপন কৰি 15 মিনিট শিক্ষাৰ উদ্যোক্তাসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ বাবে পুনৰবাৰ মোক তৃতীয়বাৰৰ কাৰণে সাহিত্যৰ নবেল বঁটা প্ৰাপক যিজন 2023 পৰা 24-25 এই তিনিওটা প্ৰেজেণ্টেশ্যন তিনিওটা লেকচাৰ দিবলৈ মোক নিমন্ত্ৰণ কৰি অনাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু হয়, আমি প্ৰত্যেক বছৰে আমি যেতিয়া নবেল বঁটা বিজয়ী লেখকজনৰ কথা পাতোঁ, বহু ক্ষেত্ৰত এনেকুৱা হয় লেখকজন কেতিয়াবা চিনাকি হয়, কেতিয়াবা অচিনাকি হয়, কেতিয়াবা লেখকজনৰ বিষয়ে আমি পঢ়িছোঁ, কেতিয়াবা লেখকজনৰ বিষয়ে পঢ়া নাই, কেতিয়াবা সেনেকুৱা হয়। কিন্তু এইবাৰৰ লেখকজনৰ কথা অলপ আমি কমকৈ জানো আৰু মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰাই কৈছোঁ, যোৱা দুয়োবাৰৰ লেখককেইজনৰ তুলনাত এইবাৰৰ যিজন লেখকজনৰ লিখনিসমূহ অলপ বুজি পোৱাত অলপ জটিল। সেই প্ৰসংগসমূহ আমি আলোচনা কৰিম আৰু চেষ্টা কৰিম যে আপোনালোকৰ সন্মুখত থুলমূলভাৱে 2025 চনৰ সাহিত্যৰ নবেল বঁটা বিজয়ী লাছলো ক্ৰাজনা হৰকাইৰ তেওঁৰ সাহিত্য কৃতি বা তেওঁৰ গুৰুত্বপূৰ্ণ যিকেইখন তেওঁৰ গ্ৰন্থ, সেই গ্ৰন্থকেইখনৰ বিষয়ে আপোনালোকৰ সন্মুখত থুলমূলকৈ আভাস এটা দিবলৈ চেষ্টা কৰিম। আৰু ভুলভ্ৰান্তি থাকিব পাৰে, কাৰণ সাহিত্যই হ'ল ইণ্টাৰপ্ৰিটেশ্যন, ব্যাখ্যাৰ কথা, দৃষ্টিভংগীৰ কথা। চেষ্টা কৰিম যাতে আপোনালোকৰ সন্মুখত এটা নিৰপেক্ষ বা এটা সমালোচনাত্মক দৃষ্টিভংগী এটা আপোনালোকৰ সন্মুখত ৰাখিবলৈ চেষ্টা কৰিম। এতিয়া যি ধৰণে মই এটা পেটাৰ্ণত এই প্ৰেজেণ্টেশ্যন দি আহিছোঁ যে মই অলপ সময় নবেল বঁটা বা সাহিত্যৰ নবেল বঁটা সম্পৰ্কে মই এটা আভাস দিবলৈ চেষ্টা কৰোঁ, জেনেৰেলি এটা মানে সামগ্ৰিকভাৱে। আৰু তাৰে পাছত মই যিজন নিৰ্দিষ্ট লেখক, সেই লেখকজনলৈ আগবাঢ়োঁ, যাতে আমি এটা কনটেক্সট, এটা পটভূমিত আমি লেখকজনৰ নবেল বঁটা পোৱাৰ যিটো প্ৰসংগ, সেই প্ৰসংগটোক যাতে আমি অলপ এটা পটভূমিৰ সাপেক্ষে, পটভূমিৰ লগত খাপ খুৱাই আমি এটা সমালোচনাত্মক আলোচনা আমি আগবঢ়াব পাৰোঁ। এতিয়া আৰম্ভ কৰিবলৈ হ'লে যে আমি যেতিয়া নবেল প্ৰাইজৰ কথা কওঁ, আৰু আমি জানো যে নবেল প্ৰাইজ 1896 চনত মৃত্যুবৰণ কৰা আলফ্ৰেড নবেল, যিয়ে ডাইনামাইট আৱিষ্কাৰ কৰিছিলে, তেওঁৰ নামৰ সৈতে জড়িত, তেওঁলৈ উৎসৰ্গিত এই যিটো বঁটা। আৰু ইট ৱাজ বিকুইথেড ইনষ্টেড অফ $9 million to set up the funds for awarding the Nobel Prize। আৰু $9 million এটা ফাণ্ড ন্যাসৰ সৃষ্টি কৰিছিলে, যাতে সেই তাৰ পইচাৰে এই নবেল বঁটাৰ দি থাকি বছৰে বছৰে প্ৰদান কৰিব পাৰি। আৰু যদিও আৰম্ভণিতে বিজ্ঞান বিষয়সমূহত দিয়া হৈছিলে, কিন্তু সময়ৰ পিছত গৈ সাহিত্যতো এই বঁটাটো দিয়া আৰম্ভ হ'বলৈ ধৰিলে। আৰু নবেলৰ যিটো ক্ৰাইটেৰিয়ান আছিলে, যিটো নিয়ম আছিলে, যে বঁটাসমূহ দিয়াৰ যিটো চৰ্ত বা যিটো এটা ক্ৰাইটেৰিয়ানটো আছিলে, ইট শুড বি এনুৱেলি ডিষ্ট্ৰিবিউটেড in the form of prizes to those who, during the preceding year,
shall have conferred the greatest benefit on mankind, unquote. যে মানৱ জাতিৰ উৎকৰ্ষ সাধনৰ বাবে যিসকলে আগৰটো বছৰত এটা গুৰুত্বপূৰ্ণ কণ্ট্ৰিবিউশ্যন অৰিহণা যোগাইছে তেওঁলোকক এই বঁটাটো দিয়া হয় আৰু যিটো সাহিত্যৰ বঁটা আছিলে ক্ৰাইটেৰিয়ন ফৰ দ্য লিটাৰেৰী এৱাৰ্ড সেইটোৰ ক্ৰাইটেৰিয়নটো আছিলে দ্য পাৰ্চন হু শ্বেল হেভ প্ৰডিউচ ইন দ্য ফিল্ড অফ লিটাৰেচাৰ দ্য মোষ্ট আউটষ্টেণ্ডিং ৱৰ্ক অফ এন আইডিয়েল টেণ্ডেঞ্চি ইন দ্য প্ৰিচিডিং ইয়েৰ সাহিত্যৰ ক্ষেত্ৰত এইটো এটা গুৰুত্বপূৰ্ণ কথা যিটো আমি পাছলৈও মই উত্থাপন কৰিবলৈ চেষ্টা কৰিম যে আউটষ্টেণ্ডিং ৱৰ্ক অফ এন আইডিয়েল টেণ্ডেঞ্চি এটা আদৰ্শ সূচক বা এটা সেনেকুৱা ধাৰণাৰ ক্ষেত্ৰত যিটো সাহিত্য কৰ্মই এটা কণ্ট্ৰিবিউশ্যন এটা অৰিহণা যোগাইছে তেনেধৰণৰ সাহিত্য কৰ্ম এটাক নোবেল বঁটাৰ বাবে যোগ্য বুলি সিদ্ধ কৰা হয় আমি আগবাঢ়িছোঁ এই বঁটাৰ আমি জানো যে বঁটা প্ৰদান প্ৰক্ৰিয়াৰ এটা টাইমলাইন থাকে এটা সময়সূচী এখন থাকে আৰু আমি সময়সূচীখন যদি চাওঁ সাধাৰণতে এই ডিচেম্বৰ মাহত এই বঁটাটো প্ৰেজেণ্ট কৰা হয় অক্টোবৰ মাহত বঁটাটোৰ মানে ঘোষণা কৰা হয় কিন্তু এই যিটো এটা প্ৰক্ৰিয়াটো কিন্তু ফেব্ৰুৱাৰী মাহতে আৰম্ভ হয় ফেব্ৰুৱাৰী মাহত কি হয় যিটো নোবেল একাডেমি ছুইডিছ একাডেমি সেই একাডেমিকটোক সেই সময়ৰ যিখিনি নমিনিজ সেই নমিনিজখিনিৰ নামখিনি দিয়া হয় আৰু মাৰ্চ মাহত কমেও 15-20টা নাম যুগুত কৰা হয় এখন লিষ্ট তালিকা এখন বনোৱা হয় সেই তালিকাখন এপ্ৰিলৰ পৰা ছেপ্টেম্বৰৰ ভিতৰত যিসকল সদস্যই ছুইডিছ একাডেমীৰ যিসকল সদস্যই এই তালিকাখন প্ৰস্তুত কৰে বা এই তালিকাখনৰ লগত জড়িত তেওঁলোকে সেই মেম্বাৰ্ছখিনিয়ে এই যিখিনি কিতাপ বা যিখিনি গ্ৰন্থ এই বঁটাটোৰ কাৰণে আগবঢ়োৱা হয় সেইখিনি ডিপ এণ্ড ডিটেইলড এক্সামিনেশ্যন তেওঁলোকে গভীৰভাৱে এই গ্ৰন্থকেইখন অধ্যয়ন কৰে আৰু তাৰে পিছত বিভিন্ন প্ৰক্ৰিয়াৰে কেতিয়াবা মেজৰিটি ভোট যে কেতিয়াবা কেনেকুৱা হয় যে বহুত কেইজনে পঢ়ি এটা সহমতত উপনীত হৈছে যে মেজৰিটি কোনে পাব পাৰে সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত কেতিয়াবা চিক্ৰেট বেলট যিটো নিৰ্বাচনৰ প্ৰক্ৰিয়া মতে বা কেতিয়াবা এটা সামূহিকভাৱে এটা আলোচনা কৰি বা তাতে কেনেকুৱা কেইজন কমেও 12জন মেম্বাৰৰ কোৰাম এটা ধৰা হয় যে 12জন মেম্বাৰ সন্মিলিত হৈ এই সিদ্ধান্তটো গ্ৰহণ কৰিব পাৰে যে সেইটো বছৰৰ নোবেল বঁটা বিজয়ী কোন হ'ব আৰু তাৰে পিছত অক্টোবৰ মাহতে এই বঁটাটোৰ যিজন সেই বছৰৰ বিজয়ী সেই তেওঁৰ বিষয়ে সকলোকে জ্ঞাত কৰা হয় ফলোড বাই মিডিয়া পাব্লিচিটি আপোনালোকে যদি nobelprize.org ৱেবছাইটটো যায় ৱেবছাইটটোত গ'লে আপোনালোকে সেই বিষয়ে পাব যে সেই গোটেই ডিটেইলটো দিয়া যায় ইণ্টাৰভিউ এটা থাকে বা সেই লেখকজনে যেতিয়া নোবেল বঁটাটো পায় তেওঁক যেতিয়া ইনফৰ্ম কৰে সেই যিটো সেই কনভাৰ্চেশ্যনটো ৰেকৰ্ড কৰা থাকে তেনেকুৱাকৈ ইনফৰ্ম কৰা যায় আৰু 10 ডিচেম্বৰ আজি 7 তাৰিখ আৰু 3 দিন পিছত যিদিনা আলফ্ৰেড নোবেলৰ মৃত্যু হৈছিলে সেইদিনা ছুইডেনৰ ৰজাই ষ্টকহোমত সেই বঁটাটো প্ৰদান কৰে আৰু তাৰে পিছত যিজনে নোবেল বঁটা লাভ কৰে তেওঁ এটা ভাষণ দিয়ে এটা নোবেল প্ৰাইজ একচেপ্টেঞ্চ স্পীচ এটা থাকে যিটো ৱেবছাইটত তেওঁলোকে আপলোড কৰে আৰু এই নোবেল বঁটাৰ মানে বঁটা হিচাপে এডাল গ'ল্ড মেডেল থাকে ডিপ্ল'মা থাকে আৰু এটা প্ৰাইজ মানি থাকে যিটো প্ৰাইজ মানি হৈছে এইটো সমানে আছে আজি কেইবছৰমান ধৰি সেইটো 11 মিলিয়ন SEK ছুইডিছ ক্ৰ'নাৰ যিটো আমাৰ ইণ্ডিয়ান ৰুপি মতে বহুত হয়গৈ অলমষ্ট হিউজ এমাউণ্ট অফ মানি এজ পাৰ দ্য ইণ্ডিয়ান ৰুপি পাৰ ফুল নোবেল প্ৰাইজ তো ফুল নোবেল প্ৰাইজ মানে মই কিয় ফুল নোবেল প্ৰাইজ বুলি কৈছে মানে কেতিয়াবা কি হয় বিশেষকৈ সেইটো বিজ্ঞানৰ ক্ষেত্ৰত হয় বা সমাজবিদ্যাৰ ক্ষেত্ৰতো হয় যে এটা নোবেল প্ৰাইজ কেতিয়াবা 2-3জনে শ্বেয়াৰ কৰে চ' এটা ফুল নোবেল প্ৰাইজৰ ক্ষেত্ৰত এইখিনি পইচা আবণ্টন কৰা হয় কিন্তু যদি 2-3জন থাকে তেওঁলোকৰ মাজত এইটো সমানে ভগাই দিয়া হয় পাৰ ফুল নোবেল প্ৰাইজ যে এইখিনি পইচা তেওঁৰ এটা নোবেল প্ৰাইজৰ নামত দিয়া হয় এইটো হ'ল দ্য টাইমলাইন অফ দ্য ইয়াৰলি এৱাৰ্ড এতিয়া সাহিত্যৰ ক্ষেত্ৰত নোবেল প্ৰাইজটো প্ৰথম দিয়া হৈছিলে 1901 চনত আৰু
প্ৰথম যিজন বিজয়ী আছিলে তেওঁ আছিলে চালি প্ৰাডহোম। তেওঁ এজন ফৰাচী কবি আৰু অনুবাদক আছিলে। আৰু প্ৰত্যেক বছৰে এইটো এটা গুৰুত্বপূৰ্ণ কথা যে প্ৰত্যেক বছৰে এটা চাইটেশ্যন দিয়া হয় যে তেওঁলোকক যে নিৰ্বাচন কৰা হ'ল, এই নিৰ্বাচন কৰাৰ ভিত্তিত যে কি এটা মানে ৰুল বা কি ধৰণৰ এটা দৃষ্টিভংগীৰ বাবে তেওঁলোকৰ সেই পাৰ্টিকুলাৰ সেই কামটো নিৰ্বাচন কৰা হৈছে, সেই কামটোৰ সেই বিষয়ে এটা চাইটেশ্যন দিয়া হয়। আৰু এই বছৰ প্ৰথম যিনে নবেল বঁটা পাইছিলে 1901 চনত, সেই চাইটেশ্যনটো আছিলে ইন স্পেচিয়েল ৰেকগনিশ্যন অফ হিজ পয়েটিক কম্পজিশ্যন which gives evidence of lofty idealism, artistic perfection, and a rare combination of the qualities of both heart and intellect, unquote. এই যিটো এটা আদৰ্শমূলক এটা সৃষ্টিৰ কথা মই কৈছোঁ, যে এটা আদৰ্শগতভাৱে সেই কামটোৱে সমাজৰ এটা দৃষ্টিভংগীক প্ৰতিনিধিত্ব কৰিব লাগিব, সেই ভিত্তিত এই বঁটাটো প্ৰদান কৰা হৈছিলে 1901 চনত। আৰু আমি আটাইয়ে জানো প্ৰথম ভাৰতীয় সাহিত্যত নবেল পোৱা মানে সাহিত্যত নবেল পোৱা প্ৰথমজন সাহিত্যত ভাৰতীয় আছিলে 1913 চনত ৰবীন্দ্ৰনাথ ঠাকুৰ। আৰু তেওঁৰ যিখন ইংৰাজী তেওঁৰ যিটো তেওঁৰ কাব্যগ্ৰন্থ আছিল গীতাঞ্জলি, গীতাঞ্জলিখন নিজে ইংৰাজীলৈ অনুবাদ কৰিছিলে। আৰু অনুবাদ কৰাৰ পিছত ছং অফাৰিংছ নামেৰে সেইখন অনুদিত হৈছিলে ইংৰাজীত। আৰু সেইখনৰ পাতনিটো লিখিছিলে উইলিয়াম বাটলাৰ ইয়েটছ। আৰু সেইখনে 1913 চনত নবেল বঁটা, সাহিত্যত নবেল বঁটা লাভ কৰিছিলে। আৰু সেই যিখন গ্ৰন্থ আছিলে গীতাঞ্জলি ছং অফাৰিংছ, সেইখনৰ চাইটেশ্যনটো আছিলে এটা গুৰুত্বপূৰ্ণ, যিটো আমাৰ ভাৰতীয় প্ৰেক্ষাপট বা এটা সামগ্ৰিকভাৱে আমাৰ এছিয়ান দৃষ্টিভংগীৰ ভাৱে এছিয়ান প্ৰেক্ষাপটৰ বাবে এটা গুৰুত্বপূৰ্ণ কথাত লিখা আছে, because of his profoundly sensitive, fresh and beautiful verse, by which, with consummate skill, he has made his poetic thought, expressed in his own English words, a part of the literature of the West. যে ইংৰাজী ভাষাত তেওঁ সেই কাব্যগ্ৰন্থখন ৰচনা কৰিছে, কি ধৰণে তেওঁ এটা অতি দক্ষতাৰে তেওঁৰ যিটো কাব্যিক চিন্তা, সেই কাব্যিক চিন্তাক পাশ্চাত্য সাহিত্যৰ এটা অংগৰূপে তেওঁ উপস্থাপন কৰিছে। তো সেইটো জানিব লাগিব যে পাশ্চাত্য কেন্দ্ৰিক যিটো এটা প্ৰৱণতা আমি সাহিত্যৰ নবেলত আমি পাওঁ, সেই বস্তু এটা গুৰুত্বপূৰ্ণ এটা উপাদান এটা আমি নবেল বঁটাৰ ক্ষেত্ৰত আমি পাই আহিম, বিশেষকৈ সাহিত্যৰ বঁটাৰ ক্ষেত্ৰত। সেইটো কিন্তু আমি ৰবীন্দ্ৰনাথ টেগোৰৰ যিটো নবেল প্ৰাইজ চাইটেশ্যন, সেই চাইটেশ্যনত আমি সেই কথাটো আমি উল্লেখ কৰা দেখিবলৈ পাওঁ। আমি আগবাঢ়িছোঁ। এতিয়া আমি যদি চাওঁ যে নবেল বঁটা পোৱা মানে 1901 চনৰ পিছত যোৱাটো শতিকাত বা যোৱা 125 বছৰত যিসকল লোকে সাহিত্যত নবেল বঁটা পাইছে, তাৰ মাজত দেখিম বহুতকেইজন চিনাকি লেখকো, চিনাকি সাহিত্যিকো আছে, বহুকেইজন অচিনাকি সাহিত্যিকো আছে। আমি জানো ৰুডিয়াৰ্ড কিপলিঙৰ নাম, ৰুডিয়াৰ্ড কিপলিং, ৰোমা ৰ'লেণ্ড, উইলিয়াম বাটলাৰ ইয়েটছ, জৰ্জ বাৰ্নাৰ্ড শ্ব, হেনৰি বাৰ্গছ, জন গেলছৱৰ্দি, টি.এছ. এলিয়ট, উইলিয়াম ফকনাৰ, বাৰ্ট্ৰেণ্ড ৰাছেল, উইনষ্টন চাৰ্চিল। আৰু উইনষ্টন চাৰ্চিল 1953 পাইছিলে। আৰু সেইটো এটা গুৰুত্বপূৰ্ণ সময় আছিল। আৰু উইনষ্টন চাৰ্চিলে নবেলৰ সাহিত্যৰ কাৰণে নবেল বঁটা পোৱাটো এটা কেৱল সাহিত্যিক আদৰ্শগতভাৱে নহয়, আমি যিটো আদৰ্শগত প্ৰশ্নৰ কথা কৈছোঁ চাৰ্চিলৰ ক্ষেত্ৰত সেইটো অলপ বিতৰ্কিত হয়। আৰ্নেষ্ট হেমিংৱে পাইছে, আলবাৰ্ট কামু, পল চাৰ্ট্ৰে, চেমুৱেল বেকেট, পাব্লো নেৰুদাই পোৱাটো এটা গুৰুত্বপূৰ্ণ ইভেণ্ট আছিলে। গেব্ৰিয়েল গাৰ্চিয়া মাৰ্কুৱেজ, উইলিয়াম গল্ডিং, ৱালেছ ছয়িংকা আফ্ৰিকান অথৰ হয়। অক্টেভিঅ পাজ, নেডান গডেমা, ডেৰেক ৱালকট, টনি মৰিছন, চিমাছ হিনি, ভি.এছ. নাইপল, জে.এম. কয়েটছি, হেৰল্ড পিণ্টাৰ, অ'হান পামুক, এলিছ মুৰুণ্ডো আৰু বব ডিলান। মই কেইটামান নাম দিছোঁ। আপোনালোকে যদি এই নামকেইটা যদি আপোনালোকে গুৰুত্বপূৰ্ণ এটা অলপ মন দি চাই দেখিব যে শেষৰ ফালে আমি 1970 চনৰ পিছৰ ফালৰ পৰা আমি কি দেখিবলৈ পাওঁ যে যিখিনি মানে সাধাৰণতে ইউৰোপৰ বাহিৰৰ যিসকল কবি সাহিত্যিক তেওঁলোকে এই বঁটাটো পাইছে।
সাধাৰণতে আৰম্ভণিত আমি প্ৰথমখিনি যদি চাওঁ মেইনলি ইউৰোপিয়ান এণ্ড আমেৰিকান, কিন্তু শেষৰ ফালে আমি কিন্তু নন ইউৰোপিয়ান বা নন আমেৰিকান লেখকেও সাহিত্যত নবেল পোৱা এইটো আমি দেখিবলৈ পাওঁ। ইনফেক্ট 2016 চনত বব ডিলানটো তেওঁ তথাকথিত সাহিত্যিকৰ মানে ভিতৰত নপৰিছিল, তেওঁ এজন গায়ক আছিলে। হি ৱাজ এ ছং ৰাইটাৰ, লিৰিচিষ্ট, মিউজিচিয়ান। তেওঁক এই বঁটাটো দিয়া হৈছিলে। ইয়াত যিটো মই কৈছোঁ যে প্ৰিডমিনেন্স অফ ইউৰোপিয়ান এণ্ড আমেৰিকান নমিনিজ এণ্ড ৰাইটাৰ্ছ ইন দ্য ফাৰ্ষ্ট 50 years অফ দি এৱাৰ্ড। আৰু এই ক্ষেত্ৰত এখন গুৰুত্বপূৰ্ণ কিতাপ ৰেডো প্ৰিভিকৰ নোবেল লৰিয়েটছ ইন লিটাৰেচাৰ পাব্লিছড ইন 1990, তাতে তেওঁ কৈছিলে যে one has to recognize that an unusually high number of recipients have been from the Scandinavian countries, and that the selections also definitely favored European and US writers. Even the Indian laureate Rabindranath Tagore, the only recipient before 1945 who was not European or American, American means US American, was awarded the prize for his popularity in Europe rather than for his contributions to Indian literature, unquote. আৰু তাৰে মাজত যিখিনি ইউৰো আমেৰিকান লেখকে বঁটাটো পাইছিলে, তাৰ মাজত কেইজনমান লেখক এনেকুৱা আছিলে, ৰুডিয়াৰ্ড কিপলিং, পাৰ্ল বাক আৰু হেমিংৱে, যিসকলে কিন্তু নন ইউৰোপিয়ান সংস্কৃতি সম্পৰ্কে লেখা মেলা কৰিছিলে, তেওঁলোকে নবেল বঁটা পাইছিলে। তো এই পাশ্চাত্য সাহিত্য কেন্দ্ৰিক বা পাশ্চাত্য সংস্কৃতি কেন্দ্ৰিক যিটো এটা প্ৰৱণতা নবেল বঁটাৰ ক্ষেত্ৰত, সেইটো কিন্তু আমি এটা গুৰুত্বপূৰ্ণ কথা, যিটো পৰৱৰ্তী সময়ত যিটোৰ ক্ষেত্ৰত আমি পৰিৱৰ্তন আমি হোৱা দেখিবলৈ পাওঁ। ৰাইট। এতিয়া যিটো আৰম্ভণিতে আমি কৈছিলোঁ যে আইডিয়েল টেণ্ডেঞ্চি, সেই আইডিয়েল টেণ্ডেঞ্চিৰ লগত জড়িত যিটো এটা কথা যে সাহিত্যত আদৰ্শ বুলি ক'লে এইটো এটা বিৰাট বিতৰ্কিত কথা, যে সাহিত্যই এটা আদৰ্শমূলক কথা ক'ব নে সাহিত্যই এটা বাস্তৱিক কথা আমাৰ সন্মুখত ৰাখিব। কাৰণ বহু ক্ষেত্ৰত আদৰ্শ আৰু বাস্তৱৰ মাজত একো সংঘাত হয়, যে আদৰ্শগতভাৱে কি হ'ব লাগে কিন্তু বাস্তৱিকতে কি হৈছে। তো সাহিত্যৰ ইয়াতে ৰোলটো কি, সাহিত্যৰ ইয়াতে ভূমিকাটো কি, তেনে ক্ষেত্ৰত কিছুমান কনফ্লিক্টৰ, কিছুমান সংঘাতৰো জন্ম হয়। আৰু এজন সাহিত্যিক হিচাপে, কবি হিচাপে, নাট্যকাৰ হিচাপে, উপন্যাসিক হিচাপে এজন লেখকৰ সমাজৰ প্ৰতি কেনেধৰণৰ দায়বদ্ধতা এটা থাকে, সেইটো কিন্তু এটা মানে এই বঁটাটোৰ যিটো মূল্যায়ন নিৰ্বাচনৰ ক্ষেত্ৰত কিন্তু এইটো এটা গুৰুত্বপূৰ্ণ প্ৰসংগ। আৰু এই ক্ষেত্ৰত আমি দেখা পাওঁ যে বহুত নামী দামী লেখক, বহুত গুৰুত্বপূৰ্ণ মানে লেখক এই বঁটাৰ যিটো এটা মানে কনচিডাৰেশ্যন তাৰ পৰা আঁতৰি আছে। যেনেকৈ লিঅ' টলষ্টয় কেতিয়াও তেওঁ চাগৈ এবাৰ বঁটাটো প্ৰত্যাখ্যানো কৰিছিলে বুলি শুনিব পোৱা যায়। তেওঁ কিন্তু বঁটাৰ কাৰণে তেওঁক নমিনেট কৰা হোৱা নাছিলে। আৰু দ্য ছেকেণ্ড হাফ অফ দ্য 20th century saw a major shift in the framework of idealism espoused by the Swedish Academy, leading to many writers from the so-called Third World winning the much coveted award in a post-1950s period. এতিয়া এইটো মই চাৰ্ট এখন দিছিলোঁ, এটা চাৰ্ট এখন দিছোঁ, য'ত আমি ভাষাৰ ক্ষেত্ৰত গম পাওঁ যে কিমান মানে পাৰ্চেণ্টেজ লেখকে কোনটো ভাষাৰ পৰা পাইছে বা কোনটো লেংগুৱেজ ফেমিলিৰ পৰা পাইছে। বা ৰাইট ছাইডৰ যিটো ডায়েগ্ৰাম, তাতে আমি দেখা পাওঁ যে কোনখন দেশৰ পৰা এতিয়ালৈকে আটাইতকৈ বেছিকৈ নবেল প্ৰাইজ, সাহিত্যত নবেল প্ৰাইজ পাইছে। মই ইমান বাৰু গভীৰতালৈ নাযাওঁ, আমি আগবাঢ়োঁ। বা যদি আমি এটা গ্ল'বেল মেপ ৱাইজ এটা ডিষ্ট্ৰিবিউশ্যনটো দেখা পাম যে আমি যিটো এটা কনচেনট্ৰেশ্যন, যে এইকেইখন যে বিশ্বৰ এইকেইটা প্ৰান্তৰ পৰাহে আমি আটাইতকৈ বেছি নবেল প্ৰাইজ উইনাৰ্ছ আমি পাইছোঁ সাহিত্যৰ ক্ষেত্ৰত। এই মেপখন চালেও আপোনালোকে লক্ষ্য কৰিব। এতিয়া আমি ৰবীন্দ্ৰনাথ টেগৰৰ কথা কৈছিলোঁ যে এছিয়াৰ প্ৰথমজন তেওঁ নবেল বঁটা বিজয়ী আছিলে। তেওঁৰ উপৰিও জাপানৰ য়াসুনাৰী কাৱাবাটা, কেঞ্জুবৰো উ, গাও জিংজিয়েন, তেওঁলোক চাইনিজ বৰ্ণ আছিলে, কিন্তু পিছত তেওঁ ফ্ৰান্সলৈ ৰিল'কেট কৰে। VS নাইপল, ইণ্ডিয়ান অৰিজিন বাট বৰ্ণ ইন ট্ৰিনিডাড এণ্ড টবেগো, লেটাৰ ৰেচিডেণ্ট অফ UK, ওৰহান পামুক, মৌয়ান, কাজু ইচিগুৰু আৰু হান কেং, যিয়ে যোৱা বছৰ নবেল বঁটা পাইছিলে। এইসকল এছিয়া মহাদেশৰ পৰা পোৱা সাহিত্যৰ নবেল বঁটা বিজয়ী।
লেটিন আমেৰিকাৰ পৰা আমি কেইটামান নাম লৈছোঁ আলবাৰ্ট কামু ক্লড চিমন অলে চুৱেংকা নেগিব মাফুজ নেডেন গৰ্ডিমাৰ কোৱেটচি লেচিং বা ৰিচেণ্টলি আব্দুল ৰাজাক গুন্না তানজানিয়াৰ হয় এওঁলোক আফ্ৰিকাৰ নোবেল বঁটা প্ৰাপক আৰু লেটিন আমেৰিকাৰ ভিতৰত পোৱা আছে গেব্ৰিয়েল মিষ্ট্ৰেল মিগুৱেল এঞ্জেল আষ্টুৰিয়াছ পাবলো নেৰুদা মাৰ্কুৱেজ অক্টেভিঅ' পাছ ডেৰেক ৱেলকট আৰু মাৰিঅ' ভাৰ্গেছ লছা আৰু এই ক্ষেত্ৰত ৰিচাৰ্চ জুৱেলে কৈছে যে উইদিন দ্য ইউৰোপিয়ান এণ্ড আমেৰিকান কাণ্ট্ৰিজ that are accustomed to winning the Nobel are non-whites who come from different cultures and traditions. Why have no indigenous representatives of North or South American Indians won? Why have no American or European Orientals won? And more especially why, until Walcott and Morrison, have no American or European blacks won? আমি এইটো এটা প্ৰসংগ এতিয়াও আছে যে যিখিনি ইণ্ডিজিনাছ কমিউনিটিজ সেই ইণ্ডিজিনাছ কমিউনিটিজখিনিৰ পৰা আমি কেলে নোবেল বঁটা বিজয়ী লেখক আমি নাপাওঁ আৰু এই প্ৰসংগত আৰু বহুত কেইটা কথা থাকে আমি এই বিষয়ে আমি আৰু পৰৱৰ্তী সময়ত আমি আলোচনা কৰিম এতিয়া আমি আহিছোঁ যোৱা 5 বছৰত যিসকলে নোবেল বঁটা পাইছে তেওঁলোকৰ বিষয়ে আপোনালোকৰ সন্মুখত তথ্য উপস্থাপন কৰিছোঁ লুই গ্লুক আমেৰিকান অথৰ তেওঁ 2020 চনত পাইছিলে তানজানিয়াৰ আব্দুল ৰাজাক গন্না 2021 চনত পাইছিলে এনি এৰনাও ফ্ৰান্সৰ হয় ফ্ৰেঞ্চ ৰাইটাৰ 2022 চনত জন ফছে নৰৱেজিয়ান ৰাইটাৰ 2023 যোৱা বছৰ পাইছিলে হান কেং সাউথ কোৰিয়ান ৰাইটাৰ আৰু এইবাৰ পাইছে হাংগেৰীৰ লাছলো ক্লাছনাহৰকাই ইজ এ হাংগেৰিয়ান ৰাইটাৰ আৰু হিজ এ নভেলিষ্ট ৰাইটাৰ অফ শ্বৰ্ট ষ্টৰিজ এণ্ড স্ক্ৰীন প্লেজ তেওঁ ঔপন্যাসিক চুটি গল্প তথা চিনেমাৰ লগতো তেওঁ জড়িত হৈ আছে হি ৱাজ বৰ্ন ইন 1954 ইন এ বৰ্ডাৰ টাউন অফ হাংগেৰী কল গিউলা আৰু এওঁৰ যিটো চাইটেশ্যন আছে এতিয়া মই জেনেৰেলি যিখিনি মই সামগ্ৰিকভাৱে নোবেল বঁটা বিজয়ীসকলৰ কথা কৈছিলোঁ এতিয়া মই বিশেষকৈ ক্ৰাছনাহৰকাই বিষয়ে ক'বলৈ আগবাঢ়িম যে তেওঁৰ চাইটেশ্যনটো আছিলে for his compelling and visionary oeuvre that in the midst of apocalyptic terror reaffirms the power of art. যে কম্পেলিং এণ্ড ভিজনেৰী ওভৰ মানে তেওঁৰ যিটো গ্ৰন্থৰ যিটো এটা সম্ভাৰ তাতে কি আছিলে কম্পেলিং এণ্ড ভিজনেৰী যে তেওঁ এটা ভৱিষ্যদৰ্শীৰ এটা দৃষ্টিভংগী আছিলে যিয়ে এপ'কেলিপ্টিক টেৰৰ মানে হৈছে যিয়ে একদম সৰ্বধ্বংসী যিটো এটা আতংক সেই সৰ্ববিধ্বংসী এটা আতংকবাদৰ মাজত তেওঁৰ কলা বা সাহিত্যৰ যিটো এটা শক্তি বা প্ৰাবল্য সেই প্ৰাবল্যটোক সাব্যস্ত কৰে ৰিএফাৰ্মিং দ্য পাৱাৰ অফ আৰ্ট সেইটো তেওঁৰ আৰু আমি যদি চাওঁ মই যিটো অলপ আগতে কৈছিলোঁ যে আদৰ্শবাদ আৰু যিটো এটা বাস্তৱবাদ এই সাহিত্যত আদৰ্শবাদ সাহিত্য বাস্তৱবাদৰ মাজৰ যিটো এটা দ্বন্দ্ব কনফ্লিক্ট ডাইলেক্টিক আমি যি বুলিয়ে কওঁ সেই দ্বন্দ্বৰ ক্ষেত্ৰত যিটো এটা এডজাষ্টমেণ্ট যিটো এটা ইয়াৰ মাজৰ যিটো এটা মানে গিভ এণ্ড টেক যিটো ভাৱ বিনিময় সেই ক্ষেত্ৰত মানে ক্লাছনাহৰকাই এটা নেগচিয়েশ্যন এটা কৰে বা সেই কনফ্লিক্টটো এটা প্ৰব্লেমেটাইজ কৰে চ' সেইফালৰ পৰা মানে হি ৰিএফাৰ্মছ দ্য পাৱাৰ অফ আৰ্ট যে এনেকুৱা এটা মানে জটিল সামাজিক ৰাজনৈতিক পৰিস্থিতিত সাহিত্য বা কলা সংস্কৃতিৰ কি ৰোল থাকিব পাৰে কি ভূমিকা থাকিব পাৰে সেইটো তেওঁ মানে একদম সজোৰে তেওঁ মানে প্ৰতিপন্ন কৰে আৰু তেওঁৰ উপন্যাসসমূহৰ কথা যদি আমি কওঁ তেওঁৰ প্ৰথমখন উপন্যাস 1985 চন 1985ত প্ৰকাশিত হৈছিলে ছাটান টেংগো আৰু সেইখনে তেওঁ প্ৰথমখন উপন্যাসৰ পৰাই তেওঁ এটা প্ৰসিদ্ধি লাভ কৰিবলৈ আৰম্ভ কৰিছিলে হাংগেৰিয়ান ভাষাত আৰু সেইখন উপন্যাস কিন্তু ইংৰাজীলৈ অনুবাদ হৈছে অলমষ্ট 27 বছৰৰ পিছত 2012 চনতহে সেই উপন্যাসখন ইংৰাজীলৈ অনুবাদ হয় আৰু আচলতে তাৰ পিছৰ পৰাই আৰু ইয়াতে আমি চাম যে অনুবাদৰো কি কেনেকুৱা এটা গুৰুত্ব আছে যে তাৰ পিছৰ পৰাই কিন্তু মানে যিটো ইংলিছ স্পিকিং ৱৰ্ল্ড মানে ইউৰোপ মানে ইংলেণ্ড আমেৰিকা তাতে তেওঁৰ এটা প্ৰসিদ্ধি তেওঁ লাভ কৰিবলৈ সক্ষম হয় যদিও এইখন উপন্যাস তেওঁৰ প্ৰথম উপন্যাস হ'লেও
তো আন দুখন উপন্যাস আৰু দুখন উপন্যাস আছে যি দুখন কিন্তু 2012ৰ আগতে অনুদিত হৈছিল। আমি যাম সেই উপন্যাস কেইখনলৈ আগবাঢ়িম। আৰু তেওঁ প্ৰথমটো চুটি গল্পৰ কালেকশ্যন হৈছিলে এইটো কেগেলমি ভিজিয়নেক হালাল নভেলাক ৰিলেশ্যনছ অফ গ্ৰেছ পাব্লিছড ইন 1986। এওঁ হ'ল লাছলো ক্লাছনাহৰকাই। ৰাইট। এতিয়া যিটো আমি তেওঁৰ জন্ম সম্পৰ্কে যিটো কৈছিলোঁ যে দক্ষিণ পূব হাংগেৰীৰ গিয়লা নামৰ এখন সৰু চহৰত তেওঁৰ জন্ম, আৰু সেইটো ৰোমানিয়াৰ লগত যিটো বৰ্ডাৰ, সেই বৰ্ডাৰ সীমান্তৱৰ্তী এখন চহৰত তেওঁৰ জন্ম। আৰু সেই চহৰখনৰ কাহিনীয়ে কোৱা হয় যে তেওঁৰ যিখন প্ৰথমখন উপন্যাস ছাটান টেংগো, সেই উপন্যাসখনৰ যিটো পটভূমি, সেই পটভূমিটো তেওঁৰ সেই গিয়লা টাউনখনতে আশ্ৰিত আছিলে। আৰু তেওঁৰ গুৰুত্বপূৰ্ণ আমি উপন্যাস কেইখনৰ যদি নাম ল'বলৈ যাওঁ, সেইকেইখন হৈছে ছাটান টেংগো। আপোনালোকে দেখিব মই নভেল কেইখনৰ লগত দুটা বছৰৰ উল্লেখ কৰিছোঁ। প্ৰথম বছৰটো হৈছে এই উপন্যাসখনৰ ৰচনাৰ সময়, যেতিয়া হাংগেৰিয়ান ভাষাত সেই উপন্যাসখন ৰচনা হোৱা বছৰটো, আৰু পিছৰ বছৰটো হৈছে এই উপন্যাসখন কেতিয়া ইংৰাজীলৈ অনুবাদ হৈছে। এতিয়া ছাটান টেংগোখন লিখা গৈছে 1985 চনত, কিন্তু অনুবাদ হৈছে 2012 চনত ইংৰাজীলৈ। The Melancholy of Resistance, published in 1989, আৰু 9 বছৰ পিছত 1998 সেইখনে প্ৰথম উপন্যাস যিখন ইংৰাজীলৈ অনুবাদ হৈছে, দ্য মেলাংকলি অফ ৰেজিষ্টেঞ্চ। মানে প্ৰথম তেওঁৰ ক্লাছনাহৰকাইৰ হাংগেৰিয়ান উপন্যাস যিখন ইংৰাজীলৈ অনুবাদ হৈছে, সেইখন প্ৰথমখন হয়। তাৰপিছত প্ৰিজনাৰ অফ বাৰ্গাখন এতিয়ালৈকে অনুবাদ হোৱা নাই। ৱাৰ এণ্ড ৱাৰ 1999 চনত ৰচিত, আৰু 2006 চনত দ্বিতীয়খন উপন্যাস যিখন ইংৰাজীলৈ অনুদিত হৈছে। A Mountain to the North, A Lake to the South, Paths to the West, A River to the East. Written in 2003, published in 2022, 2022 চনত। তাৰপিছত চেইবো ডেৰ বেলো 2008 চনত ৰচিত, 13 চনত অনুদিত। বেৰন ৱেংকেমছ হোমকামিং, written in 2016, translated in 2019. আৰু Hearst 07769, a novel written in 2021 and translated in 2024. আপোনালোকে যদি এই অনুবাদৰ বছৰকেইটা লক্ষ্য কৰে, তেতিয়া আপোনালোকে দেখিব যে 2012 চনত ছাটান টেংগোখন অনুবাদ হোৱাৰ পিছতেই যিটো অনুবাদৰ প্ৰাবল্য, তেওঁৰ উপন্যাস অনুবাদ কৰাৰ যিটো এটা ফ্ৰিকুৱেঞ্চি, সেই ফ্ৰিকুৱেঞ্চিটো বাঢ়ি গৈছে। ধৰক 12 চনত হৈছে, 13 চনত হৈছে, তাৰে পিছত 19 চনত হৈছে, 22 চনত হৈছে, 24 চনত হৈছে। মানে একদম এটা ক্ল'জ এটা ফ্ৰিকুৱেঞ্চিত তেওঁৰ অন্যান্য উপন্যাসসমূহো কিন্তু অনুবাদ হ'বলৈ আৰম্ভ হৈছিলে। তো তেওঁৰ লেখাসমূহ ইংৰাজী, ফৰাচী, জাৰ্মান আৰু ছুইডিছ ভাষালৈ অনুদিত হৈছে। আৰু নোবেল প্ৰাইজ পোৱাৰ আগতে তেওঁ কি কি বঁটা পাইছিল, এইটো এটা গুৰুত্বপূৰ্ণ কথা। তেওঁ 2013 চনত বেষ্ট ট্ৰান্সলেটেড বুক এৱাৰ্ড, যিটো BTBA এৱাৰ্ড বুলি কয়, সেইটো পাইছিলে তেওঁ উপন্যাসখনৰ কাৰণে, মানে অনুবাদকে পাইছিলে 2013 চনত। আমেৰিকা এৱাৰ্ড ইন 2014, আকৌ সেই BTBA এৱাৰ্ডটো আকৌ এবাৰ তেওঁ পাইছে ফৰ দ্য ছেকেণ্ড টাইম ইন 2014 ইন চেইবো ডেৰ বেলো। তাৰে পিছত 2015 চনত হি গট এ মেন বুকাৰ ইণ্টাৰনেশ্যনেল অথৰ প্ৰাইজ। এটা গুৰুত্বপূৰ্ণ তথ্য আপোনালোকৰ সন্মুখত উপস্থাপন কৰিব বিচাৰিছোঁ যে আপোনালোকে যদি যোৱা কেইবছৰত নোবেল বঁটা পোৱা লেখকসকলৰ তালিকাখন চাই দেখিব, তেওঁলোকে কিন্তু নোবেল বঁটা পোৱাৰ আগতে তেওঁলোকে কোনোবা এটা সময়ত কিন্তু মেন বুকাৰ এৱাৰ্ডটো পাইছে। সেইটো এটা মেজৰ ইণ্ডিকেশ্যন যে মানে সেই বঁটাটো তেওঁলোকে পাইছে, পোৱাৰ পিছত কেইবছৰমান পিছত তেওঁলোকে নোবেল বঁটাৰ মানে সম্ভাৱনাটো বাঢ়ি গৈছে। সেই সকলোৱে পোৱা নাই, কিন্তু আপোনালোকে যদি এটা কম্পেৰিজন কৰি চাই দেখিব কিন্তু তেওঁলোকে পাইছে। তাৰপিছত আৰু এটা বঁটা পাইছিলে, নেশ্যনেল বুক এৱাৰ্ড ফৰ ট্ৰান্সলেটেড লিটাৰেচাৰ, প্ৰেজেণ্টেড ফ্ৰম দ্য US, যিখন বেৰন ৱেংকেমছ হোমকামিং 2019, আৰু 2021ত অষ্ট্ৰিয়ান ষ্টেট প্ৰাইজ ফৰ ইউৰোপিয়ান লিটাৰেচাৰ। ইয়াতে এইটো গুৰুত্বপূৰ্ণ প্ৰসংগ, যিটো আমি যোৱা বছৰ যেতিয়া হানকেঙৰ প্ৰসংগ উত্থাপন কৰিছোঁ, তেতিয়াও এই কথাটো আহিছিলে যে কি ধৰণে অনুবাদে
মানে ইংৰাজীলৈ অনুবাদ কৰাৰ পিছত কেনেকৈ সেই গ্ৰন্থখনে এটা মানে বিশ্বজনীন এটা মানে গুৰুত্ব বা এটা ভিজিবিলিটি লাভ কৰে। আৰু ভাৰতীয় সাহিত্যৰ ক্ষেত্ৰত আমাৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ নিৰ্দেশক যে কি ধৰণে অনুবাদে আমি দেখিছোঁৱে ৰিচেণ্টলি আমি হাৰ্ট লেম্পৰ বানু মুস্তাকৰ যিখন হাৰ্ট লেম্প সেইখনৰ প্ৰসংগও আমি ক'ব পাৰোঁ যে কি ধৰণে অনুবাদে সেই মানে কাম বা অনুবাদৰ ক্ষেত্ৰতে হওক বা অৰিজিনেল ৰাইটিঙৰ ক্ষেত্ৰতে হওক কি ধৰণে মানে এই মানে অনুবাদৰ এটা ৰোল আছে হেৰি ক্ষেত্ৰত মানে বুকাৰ ক্ষেত্ৰতে হওক বা নবেলৰ ক্ষেত্ৰতে হওক। ঠিক আছে, এতিয়া আমি লেখকজনৰ কথালৈ আগবাঢ়িছোঁ। এতিয়া যিটো আমি কৈছিলোঁ যে হি ৰিএফাৰ্মছ দ্য পাৱাৰ অফ আৰ্ট ইন এ ৱৰ্ল্ড টৰ্ন বাই টেৰৰ, এপ'কেলিপ্টিক টেৰৰ, তাতে তেওঁৰ যিটো ইণ্টাৰভিউ লোৱা হৈছিলে নবেল বঁটা পোৱাৰ পিছত তাতে গুৰুত্বপূৰ্ণ কথা কৈছিলে যে সেই কলা সংস্কৃতিৰ ক্ষেত্ৰত ফেণ্টাচিৰ কি ৰোল আছে। তেওঁ কৈছে যে উইদাউট ফেণ্টাচি ইটছ এন এবছলিউট ডিফাৰেণ্ট লাইফ। টু ৰিড বুকছ গিভছ আছ মষ্ট পাৱাৰ, more power to survive these very difficult times on earth. আমি ফেণ্টাচিক সাধাৰণতে আমি ওলাই কৰি দিওঁ যে ফেণ্টাচিৰ কোনো গুৰুত্ব নাই, কিন্তু ফেণ্টাচিও আমাক এটা অল্টাৰনেটিভ ৱৰ্ল্ড ভিউ, বহু ক্ষেত্ৰত এটা বৈকল্পিক বিশ্ববিখ্যাৰ মানে জেনেৰেশ্যনৰ ক্ষেত্ৰতো কিন্তু এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু তেওঁ যেতিয়া সোধা হৈছিলে যে আপোনাৰ সাহিত্য কৰ্মৰ অন্তৰালত আপোনাৰ বিগেষ্ট ইনস্পিৰেশ্যন কি, অনুপ্ৰেৰণা কি, তেওঁ কৈছিলে দ্য বিটাৰনেছ। দ্য বিটাৰনেছ, আই এম ভেৰি চেড ইফ আই থিংক অফ দ্য ষ্টেটাছ অফ দ্য ৱৰ্ল্ড নাও। দিছ ইজ মাই ডিপেষ্ট ইনস্পিৰেশ্যন। This could be also an inspiration for the next generation or generations in literature. Inspiration to give something for the next generation, somehow to survive this time, because these are very, very dark times. And we need much more power in us to survive this time than before, unquote. যে এই যিটো এটা সংকটপূৰ্ণ পৰিস্থিতিত, যিটো সংকটপূৰ্ণ বাস্তৱিকতাত সাহিত্যই বা এই যিটো সাহিত্যৰ ক্ষেত্ৰত যিটো এটা আমি বিটাৰনেছ, যিটো আমি জ্বালা যন্ত্ৰণা পোৱা বুলি কওঁ জীৱনৰ পৰা, সেইটোৱে সাহিত্যৰ ক্ষেত্ৰত কেনেকৈ এটা সাহিত্য ৰচনাৰ ক্ষেত্ৰত কেনেকৈ সমলৰ যোগান ধৰিব পাৰে। আৰু সেইটোৱেই নহয় যে সাহিত্যই কি ধৰণে ভৱিষ্যত প্ৰজন্মৰ কাৰণে মানে এটা পথ প্ৰদৰ্শনাৰ বা এটা পথ নিৰ্দেশনাৰ এটা বাট মুকলি কৰিব পাৰে, পচিবিলিটিজ ফৰ দ্য ফিউচাৰ, এটা সম্ভাৱনাময় কৰি তুলিব পাৰে। তাতে সাহিত্যৰ ৰোলটো কি, তাতে সাহিত্যৰ ভূমিকা কি। তো সেইটো আৰু ইয়াতে আমি একে এটা মানে লফটি আইডিয়েল টেণ্ডেঞ্চিৰ পৰা আমি কেনেকৈ এটা মানে বৰ্তমান সময়ত এটা বাস্তৱিক জীৱনৰ যিটো এটা কদৰ্যতা, সেই কদৰ্যতাৰ লগত কেনেকৈ আমি মোকাবিলা কৰিম বা সাহিত্যত ইয়াতে কি ভূমিকা থাকিব পাৰে, সেইটোৰ মুখামুখি হওঁ। The American critic Susan Sontag, যেতিয়া তেওঁ দ্বিতীয়খন উপন্যাস পঢ়ে মেলাংকলি অফ ৰেজিষ্টেন্স, কৰোঁতে তেওঁ ক্ৰাস্নাহকাইক এটা অভিধা দিছিলে যে কণ্টেম্পৰেৰী লিটাৰেচাৰ্ছ মাষ্টাৰ অফ দি এপ'কেলিপছ, a judgment she arrived at after having read the author's second book, The Melancholy of Resistance. যে এই যিটো মাষ্টাৰ অফ দি এপ'কেলিপছ, এপ'কেলিপছ যিটো এটা সৰ্বধ্বংসী সৰ্ববিধ্বংসী যিটো এটা প্ৰৱণতা, আৰু এপ'কেলিপছ ধাৰণাটো সাধাৰণতে আমি বাইবেলৰ যিটো দ্য বুক অফ ৰেভেলেশ্যন, খ্ৰীষ্ট ধৰ্মৰ লগত জড়িত এটা কনচেপ্ট, আৰু এপ'কেলিপছ এটা সাহিত্যত বিভিন্ন সময়ত এটা ধাৰণা হিচাপে ব্যৱহৃত হৈ আহিছে। কিন্তু বৰ্তমান সময়ত যদি আমি চাওঁ পষ্ট ৱাৰ, দ্বিতীয় বিশ্বযুদ্ধৰ পিছত বা তাৰ সময়ত যে নিউক্লিয়াৰ হলোকষ্ট লিটাৰেচাৰৰ প্ৰসংগ যেতিয়া উত্থাপন হয়, বা 1950 দশকৰ পিছত যেতিয়া কোল্ড ৱাৰ, সেই কোল্ড ৱাৰৰ সময়তো সেই সময়ৰ পৰা সেই এপ'কেলিপ্টিক যিটো এটা টেণ্ডেঞ্চি বা এপ'কেলিপ্টিক যিটো এটা থট প্ৰচেছ, সেইটো সাহিত্যত আমি ইয়াৰ উপস্থিতি লক্ষ্য কৰোঁ। আৰু বিশেষকৈ হাংগেৰিয়ান, এই যিবোৰ দেশ আছিলে ইষ্ট ইউৰোপিয়ান, মানে পূব ইউৰোপীয় যিসকল দেশ আছিলে, আপোনালোকে জানে যে ইউৰোপৰ আমি মানে ইতিহাসটো জানো কেনেকৈ মানে বিংশ শতাব্দীৰ দ্বিতীয় ভাগত কেনেকৈ মানে গোটেই ইউৰোপখন দুটা ভাগত ভাগ হৈছিলে। পশ্চিম ইউৰোপিয়ান এটা পুঁজিবাদী
ইউৰোপ আৰু কেনেকৈ পূব ইষ্ট ইউৰোপ কেনেকৈ ছোভিয়েট ইউনিয়নৰ এটা কমিউনিষ্ট ধ্যান ধাৰণাৰে মানে আবৃত্ত এখন ইষ্ট ইউৰোপিয়ান যিটো এটা কালচাৰেল বা এটা ছ'চিঅ' পলিটিকেল আমি এনভাইৰনমেণ্ট এটা পাইছিলোঁ। এটা আইৰণ কাৰ্টেইনৰ কনচেপ্টটো আছিলে কেনেকৈ ইষ্ট ইউৰোপ সেনেকৈতো পিছত যেতিয়া 1990 চনত যেতিয়া ছোভিয়েট ইউনিয়নৰ ডিজলিউশ্যন হয়, লগতে বাৰ্লিন ৱালো যেতিয়া ভাঙে, তেতিয়া এটা নতুন এটা যুগৰ সূচনা হয়। কিন্তু সেই অলমষ্ট 40-45 বছৰৰ এটা পিৰিয়ড ইষ্ট ইউৰোপৰ কাৰণে কিন্তু এটা বহুত মানে প্ৰব্লেমেটিক পিৰিয়ড আছিলে, সংকটপূৰ্ণ এটা পৰিস্থিতি আছিলে। আৰু চাটান টেংগ উপন্যাসখনৰ ক্ষেত্ৰতো কিন্তু ইট চামহাট প্ৰিডিক্টছ দ্য ফল অফ কমিউনিজম কোৱা হয়। কাৰণ অভিয়াছলি তেতিয়ালৈকে এইখন 1985ত ৰচনা হৈছিলে, 89ত ধৰক ছোভিয়েট ইউনিয়নৰ ডিছলিউশ্যন হয়। কিন্তু আমি যদি উপন্যাসখন পঢ়িলে তাতে কিন্তু আমি তেওঁ যিটো এটা ভিজনেৰী তেওঁ এটা কথা কৈছিলে, ভৱিষ্যতদৰ্শী তেওঁ দৃষ্টিভংগীৰ কথা কৈছিলে, তাতে তেনেকুৱা এটা কিন্তু কথা আমি পঢ়িবলৈ পাওঁ। তাৰপিছত কোৱা হয় যে লাছলো ক্লাছনাহৰকা ইজ এ গ্ৰেট এপিক ৰাইটাৰ ইন দ্য চেণ্ট্ৰেল ইউৰোপিয়ান ট্ৰেডিশ্যন দ্যাট এক্সটেন্ডছ থ্ৰু কাফকা টু থমাছ বাৰ্ণহাৰ্ড এণ্ড ইজ কেৰেক্টাৰাইজড বাই এবচাৰ্ডিজম ইন গ্ৰটেস্ক এক্সেছ, যিটো এটা উদ্ভট সাহিত্যৰ শৈলী। আমি এইটো বেকেটত পাওঁ, চেমুৱেল বেকেট ৱেইটিং ফৰ গডত পাওঁ। ৱেইটিং ফৰ বেকেটৰো ইনফ্লুৱেঞ্চ আছে। আমি যদি সাহিত্যৰ আমি সমালোচনা কৰোঁ, তাতে আমি চেমুৱেল বেকেটৰ ৱেইটিং ফৰ গডো নাটকখনৰো আমি বা যিটো এবচাৰ্ডিজমৰ যিটো কনচেপ্ট, সেইটোৰ আমি কিছুমান কিন্তু কেতবোৰ আমি ইনফ্লুৱেঞ্চ, আমি প্ৰভাৱ আমি ক্লাছনাহৰকাইৰ লেখাত আমি লক্ষ্য কৰোঁ। আৰু এই ক্ষেত্ৰত তেওঁৰ যিটো লিখন শৈলী, এতিয়া আমাৰ আজি আমাৰ ছেশ্যনটো আৰম্ভ হোৱাৰ আগতে ৰিফাদাৰ লগত কথা হৈ আছিলে যে কেনেকৈ তেওঁৰ মানে এটা চেণ্টেন্সে মানে 2000 শব্দলৈকে যায়, মানে ইট গ'জ থ্ৰু পেজেছ, চেণ্টেন্সটো শেষেই নহয়। সেই ক্ষেত্ৰত তেওঁৰ যিজন অনুবাদক জৰ্জ জাৰ্টিছ, হি ছেড অন হিজ ষ্টাইল অফ ৰাইটিং that it's like a slow lava flow of narrative, the vast black river of type. যে ইটছ লাইক এ শ্ল' লাভা ফ্ল', যেনেকৈ আগ্নেয়গিৰিৰ পৰা লাভাৰ এটা নিৰ্গলিত হয়, সেনেকৈ যেন লেখাটো আগবাঢ়ি আহিছে, যেন শেষ নহয়। এইটো এটা অনৰ্গলে মানে নিৰৱচ্ছিন্নভাৱে মানে লেখাটো আগবাঢ়ি গৈ আছে। এটা একদম ধীৰ মন্থৰ গতিৰে যেনেকৈ লাভা ফ্ল' হয়, একদম অকস্মাতে নহয়, ইটছ শ্ল' লাভা ফ্ল', দ্য ভাষ্ট ব্লেক ৰিভাৰ অফ টাইপ। মানে এটা লাভাৰ যেনেকৈ কলা হেৰিটো আমি পাওঁ, সেনেকুৱা ধৰণৰ এটা মানে দ্য ফ্ল' অফ নেৰেটিভ, নেভাৰ এণ্ডিং ফ্ল' অফ নেৰেটিভ। ইটছ শ্ল' বাট ইৰৰেজিষ্টিবল, বহুত শ্ল'। হিজ ৱৰ্কছ ৰিড ভেৰি শ্ল'। এটা ডাইনামিচিজমটো আমি পটককৈ লক্ষ্য নকৰে, কিন্তু যেতিয়া আপুনি পঢ়ি যাব এটা আনপুট ডাউনেবল, কাৰণ চেণ্টেন্সটো শেষ নহয়। আৰু ইয়াতে হয় এটা নেগচিয়েটিং বিটুইন অগমেণ্টেশ্যন এণ্ড ছাবট্ৰেকশ্যন। যেনেকৈ এতিয়া কিছুমান লিখয় শৈলী থাকে, এই যিটো এতিয়া মই অগমেণ্টেশ্যনৰ কথা কৈছোঁ, এইটো মানে সাহিত্যৰ লিখন পদ্ধতিৰ ক্ষেত্ৰত কেনেকুৱা হয় যে অগমেণ্টেশ্যন হৈছে যেতিয়া আমি ভাষাটোক বিভিন্ন উপমা অলংকাৰেৰে যেতিয়া আমি অলংকৃত মানে কৰি তোলোঁ, বিভিন্ন মেটাফৰ চিমিলিজ দি পেলাই ভাষাটোক আমি মানে ভাষাটোৰ যিটো লালিত্য, ভাষাটোৰ যিটো সুষমা, সেইটোক আমি আৰু অলপ বেছি উজ্জ্বল কৰি তোলোঁ, অগমেণ্টেশ্যন। আৰু ছাবট্ৰেকশ্যন হৈছে যে ভাষাটো একদম আমি মানে ৰিডাকশ্যন, যে ভাষাটোক আমি একদম ৰিডিউচ টু দ্য বেৰ মিনিমাম, যিটো আমি বেকেটত পাওঁ। আমি যিটো ৱেইটিং ফৰ গডৰ নাটকখন পঢ়োঁ, নাটকখনতো আমি উপমা অলংকাৰ একো নাপাওঁ, আমি নাটকখন জাষ্ট এটা গতিত গৈ আছে। কিন্তু সেই যিটো ৰেপিটিশ্যন, যিটো পুনৰাবৃত্তি, সেই পুনৰাবৃত্তিতে কিন্তু কি হয়, এই উদ্ভট যিটো এবচাৰ্ডিজমৰ যিটো এটা দৰ্শন লুকাই আছে। আমি যিটো চিচিফাছৰ কথা যিটো কওঁ, যিটো মিথ অফ চিচিফাছ, যে পাহাৰৰ ওপৰৰ পৰা তেওঁ শিলটো পৰি যায়, আকৌ উঠাই, আকৌ পৰে, আকৌ উঠাই, যিটো ৰিপিটিশ্যন। ইনফেক্ট সেইটো আমি সেনেকুৱা ধাৰণা এটাও আমি ক্লাছনাহৰকাইৰ উপন্যাসত আমি পাম। তো সেইটোৱে কি হয়, যে নেগচিয়েটিং বিটুইন অগমেণ্টেশ্যন এণ্ড ছাবট্ৰেকশ্যন, যে ইয়াতে সাহিত্যৰ অলংকাৰো আছে, কিন্তু একদম বেৰ মিনিমাম এটা টেকনিকো ব্যৱহাৰ কৰোঁ, তাৰ মাজতে এটা বুজাবুজি হৈছে তেওঁৰ লেখাত। তো সেইকাৰণে কি হয়, পাঠক এজনৰ কাৰণে তেওঁ লেখাত যদি সোমাই পৰে, ইটছ ভি ডিফিকাল্ট টু কাম আউট, যেন আপোনাক হেঁচা মাৰি ধৰিছে, যেন কি হ'ব, সেইটো শেষ নহয়। আৰু আমাৰ এটা উৎকণ্ঠা বাঢ়ি যায়। সেইটোৱে ভাবোঁ যে ক্লাছনাহৰকাইৰ লেখাৰ মানে এটা যিটো এটা আমি পুল ফেক্টৰ বুলি যিটো কওঁ, সেইটোৱে ভাবোঁ নিশ্চয় সেইটো এটা তেওঁৰ মানে উৎকৃষ্টতম এটা আমি বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ।
এতিয়া যিখন তেওঁৰ প্ৰথম উপন্যাস 1985 চনত হাংগেৰীৰ পৰা প্ৰকাশিত হোৱা and now regarded as a classic is a monster of a novel, compact, cleverly constructed, often exhilarating, and possessed of a distinctive, compelling vision, but a monster nevertheless. It's a brutal, relentless, and so amazingly bleak that it's often quite funny, unquote. এইটো এটা ৰিভিউত এই বিষয়ে কোৱা হৈছে ইটছ লাইক এ মনষ্টাৰ মানে এই উপন্যাসখনৰ মানে আপুনি পঢ়িলে দেখিব যেন আপুনি এটা মানে বৃহদাকাৰ এটা আভাস এটা পাব ভেৰি ক্লেভাৰলি কনষ্ট্ৰাক্টেড সেই বিষয়ে আমি আহিম আৰু পজেষ্ট অফ এ ডিষ্টিংটিভ কম্পেলিং ভিজন যিটো মই এটা দৰ্শনৰ কথা কৈছোঁ যে হয় এখন সৰু এখন এখন চহৰ এখনৰ কাহিনী কিন্তু সেই কাহিনীটোত এনেকুৱা এটা ব্ৰুটেলিটি এনেকুৱা এটা মানে নিৰৱচ্ছিন্ন এটা আছে যে শেষ নহয় কাহিনীটো কিন্তু আমি ক'ত শেষ হয় আমিও গম নাপাওঁ আৰু যিটো এটা পুনৰাবৃত্তিৰ কথা আমি ক'ম সেইটো কেনেকৈ সেই ষ্ট্ৰাকচাৰটোতেই আৰু কেতিয়াবা কি হয় উপন্যাসসমূহ বা হেৰি ক্ষেত্ৰত এটা থাকে ফৰ্ম আৰু কণ্টেণ্ট যিটো ৰূপ আৰু বিষয়বস্তু কেতিয়াবা ৰূপটো পৰম্পৰাগত হ'ব পাৰে পৰম্পৰা ট্ৰেডিশ্যনেল ফৰ্ম ষ্ট্ৰাকচাৰ হ'ব পাৰে কিন্তু বিষয়বস্তুটোৰ ক্ষেত্ৰত কেতবোৰ নতুনত্ব থাকিব পাৰে কিন্তু কেতিয়াবা কি হয় সেই বিষয়বস্তুটোৰ লগতে সেই গোটেই উপন্যাসখনৰ যিটো এটা ৰূপ যিটো এটা ষ্ট্ৰাকচাৰ সেই ষ্ট্ৰাকচাৰটোতে কেতবোৰ এক্সপেৰিমেণ্টেশ্যন কৰা হয় এতিয়া সেইটো আমি আহিম কেনেকৈ চাটন টেংগৰ ক্ষেত্ৰত সেই ষ্ট্ৰাকচাৰেল যিটো এটা ইন'ভেশ্যন আমি দেখিবলৈ পাম সেই বিষয়ে আমি ক'ম তাৰ আগতে আমি যদি এপিগ্ৰাফটো যদি আমি চাওঁ চাটন টেংগোখনৰ এপিগ্ৰাফটো কাফকাৰ দ্য কেচেলখনৰ পৰা দিয়া গৈছে তাতে দিয়া আছে এনেকৈ লিখিছে ইন দেট কেছ আইল মিছ দ্য থিং বাই ৱেইটিং ফৰ ইট an indication, so unquote, this is an indication of the novel's engagement with the absurdist and desolate reality of humanity. এই গোটেই ৱেইটিং আৰু যে মই কৈছিলোঁ যে কেনেকৈ চেমুৱেল বেকেটৰ ৱেইটিং ফৰ গডৰ দ্বাৰা অনুপ্ৰাণিত যে ভেৰি ভেৰি টাস্ক অফ ৱেইটিং ফৰ চামবডি আমি যেতিয়া কাৰোবালৈ অপেক্ষা কৰোঁ then we don't want to miss that thing. That's why we wait. Why do we wait for someone? Because we don't want to miss the presence of someone, miss the arrival of someone. But ইয়াতে সেইটো উল্টা কথাতে কৈছে in that case I'll miss the thing by waiting for it. The miss শব্দটোক আমি দুই ধৰণে চাব পাৰোঁ এটা হ'ল মিছ মানে কি আমি তাৰ অনুপস্থিতিটো অনুভৱ কৰিব পাৰোঁ বা সেই মিছ শব্দটো আমি ক'ব পাৰোঁ যে সেই ৱেইটিং কৰি অপেক্ষা কৰি সেই যিটো বস্তু বা যিটো যি বা ব্যক্তি হ'ব পাৰে বস্তু হ'ব পাৰে ধাৰণা হ'ব পাৰে সেই বস্তুটো মই একেবাৰে মই মানে উপস্থিতিটো মই নাপাম তো ইটছ চামহাট ভেৰি পেৰাডক্সিকেল ভেৰি আইৰনিক তো সেই কথাটো ইয়াতে আৰু এইটোৱে কি ৰিফ্লেক্ট কৰে দি এবছৰ্ডিষ্ট এণ্ড ডেচলেট ৰিয়েলিটি অফ হিউমেনিটি যে বৰ্তমান সমাজ জীৱনৰ বা মানৱ জীৱনৰ ইতিহাসৰ ক্ষেত্ৰতো এইটোৱে এটা খেলা এইটোৱে খেলা হৈছে উদ্ভট খেলা বুলি আমি যিটো কওঁ যে পোৱা নোপোৱাৰ যিটো এটা খেলা আমি ৰখি আছোঁ কি হ'বৰ কাৰণে পাইছোঁ কিবা বেলেগ বা কেতিয়াবা কি পাইছোঁ আমি নিজে ধৰিব নোৱাৰোঁ সেই যিটো বাস্তৱিকতা সেই বাস্তৱিকতাক এই উপন্যাসখনত কিন্তু জল পটকৈ উঠি আহিছে and this is also reflected in the chapter structure of the novel where the part 1 moves from chapter 1 to 6 and then part 2 begins at chapter 6 and moves back to chapter 1 যিটো waiting for Godot কোৱা হয় যে this is a play when nothing happens twice যে সেই নাটকখন য'ত আৰম্ভ হয় তাতে শেষ হয় মানে যিটো পৰিস্থিতি ইয়াতেও কি হয় আমি কি পাওঁ যে চেপ্টাৰ 1 পাৰ্ট 1 পাৰ্ট 2 begins at chapter 1 part 1 ends at chapter 6 part 2 আকৌ উল্টা it begins with chapter 6 ends with chapter 1 আৰু যিটো বাক্যৰে উপন্যাসখন আৰম্ভ হয় সেই বাক্যটোৰে উপন্যাসখন শেষ হয় কোনোবাৰ বেলেগ আৰু ইয়াৰ ক্ষেত্ৰত মাৰ্কেজৰ যিখন 100 years of solitude সেই উপন্যাসখনৰো আমি অলপ জিলিঙনি দেখা পাওঁ কাৰণ সেই উপন্যাসখনৰ আমি শেষ চোৱা যদি আমি চাওঁ কি দেখোঁ যে লাষ্ট যিটো কেৰেক্টাৰ যেতিয়া মানে তাতো এপ'কেলিপ্সৰ কথা এটা আমি দেখা পাওঁ মাৰ্কেজত যে যেতিয়া তেওঁ লাষ্ট যেতিয়া একদম ধ্বংস হ'ব আমাৰ কণ্ড তেওঁ সেই উপন্যাসেই এখন তেওঁ পুথি এখন পঢ়ি আছে পুথিত কি পঢ়ি আছে এবাউট ডেট ফেমিলি
তাতে শেষ হৈ আকৌ যেন এটা পুনৰাবৃত্তি হ'ব। তো দিছ হ'ল চাৰ্কুলাৰিটি, যিটো ভিচিয়াছ চাৰ্কল বুলি কওঁ, চাৰ্কুলাৰিটি অফ হিউমেন এক্সিষ্টেঞ্চ, চাৰ্কুলাৰিটি অফ হিউমেন ৰিয়েলিটি, সেইটোক আমি যিটো পুনৰাবৃত্তি, আৰু সেইটোৱে যে যিটো চিচিফাছৰ যিটো মিথৰ কথা আমি কওঁ যে বাৰে বাৰে এনেকেই চলি থাকিব অনন্তকালীনভাৱে, এইটোৱে এটা উদ্ভট যিটো এবচাৰ্ডিজিমৰ যিটো ফিলচফি, এইটো তাতে হাইলাইট হৈছে। So Krasnahokkai's ambiguous use of metaphors and symbols is compounded by its odd juxtaposition of opposites, darkness and light, salvation and damnation, and as a chapter title puts it, heavenly vision, hallucination, unquote. এই যিটো এটা ডাইলেক্টিক ডাইকটমি, আদৰ্শগত আদৰ্শ আৰু বাস্তৱিক, একেধৰণে ডাৰ্কনেছ এণ্ড লাইট, পোহৰ আৰু অন্ধকাৰ, salvation and damnation, will I be damned, will I be saved, সেইটো আমি ৱেইটিং ফৰ গডতো আমি পাওঁ, ৰাইট? যে চেলভেশ্যন, মুক্তি, মুখ্য প্ৰাপ্তি, আৰু ডেমনেশ্যন, যিটো মানে সেইটো এটা যিটো এপকেলিপ্টিক সাহিত্যৰ যিটো ডে অফ জাজমেণ্ট, যিটো খ্ৰীষ্ট ধৰ্মৰ অন্তৰ্গত এটা চিন্তা যে যেতিয়া শেষ দিনটো আহি পাব, দ্য ডে অফ জাজমেণ্ট, সেইদিনা কি হ'ব? উইল আই বি ছেভড অৰ উইল আই বি ডুমড? এই একেধৰণৰ কথা কিন্তু আমি আপোনালোকে যদি মনত পেলাই জন ফছেৰ লেখাটো আমি পাওঁ, যিটো এটা, কিন্তু তাতে কিন্তু চৰ্ট অফ পজিটিভিজম, তাতে এটা আমি অলপ এটা ৰিলিজিয়াছ ইনক্লিনেশ্যন এটা পাওঁ, কিন্তু সেই ৰিলিজিয়াছ ইনক্লিনেশ্যনটো আমি ক্ৰাস্নাহৰকাইত আমি নাপাওঁ। There's an absence of God, absence of divinity. Or so heavenly vision or hallucination, এইটোৱে কথা, heavenly vision, যে আমি স্বৰ্গৰ এটা আমি গ্লিমছ পাম নে, দেন এম আই জাষ্ট হেলুচিনেটিং, যে মই জাষ্ট কেৱল এটা শূন্যতাত কিবা এটা দেখা পাইছোঁ। তো এই যিটো ডাইলেক্টিক, এই যিটো দ্বন্দ্বাত্মক যিটো এটা মানে বিনিময়, সেই হেভেনলি ডাইলেক্টিক যিটো এটা ইণ্টাৰেকশ্যন, সেই ইণ্টাৰেকশ্যনটো ইয়াতে অতি মানে ক্লিয়াৰলি আমি দেখিবলৈ পাওঁ। এতিয়া ছাটান টেংকোখনৰ লিখাৰ কাৰণে তেওঁ মই যিটো কৈছোঁ আমি কৈছিলোঁ যে কেনেকৈ সেই উপন্যাসখনত যদিও তেওঁ প্ৰত্যক্ষভাৱে তেওঁ কোৱা নাই, তেওঁ এটাত কৈছিলে যে I have to write something about the world, not about communist Hungary, not about Hungary, not about this landscape with very poor people and their circumstances, but really about the world at a deeper level. People came into my brain, Eremias or some other characters in this novel. They are not types from any fictional imaginary world. They lived somewhere, they came into my brain, they shouted damn, and they wanted to be there in relation to the other people. So যদিও তেওঁ ডিৰেক্টলি প্ৰত্যক্ষভাৱে কোৱা নাই, it's not about communism, it's not about communist Hungary, it's not about that particular town or place, but it's about এটা জীৱনৰ জীৱনৰ মানে পৃথিৱীৰ মানুহক লৈ এটা গভীৰ মনন চিন্তন, আৰু কেৰেক্টাৰকেইটাৰ কথা কৈছে যে সেইবোৰ দে আৰ নট টাইপছ ফ্ৰম মাই ফিকশ্যনেল ইমেজিনেৰী ৱৰ্ল্ড, দে লিভড চামৱেৰ। যে কেনেকৈ মানে তেওঁলোক কোনো তেওঁৰ কল্পনা সৃষ্ট মানে মগজুৰ মানে তেওঁৰ কেৰেক্টাৰ নহয়, এইবোৰ হৈছে কি দ্য পিপল ফ্ৰম দ্য ৰিয়েল ৱৰ্ল্ড। ইয়াতেও কেনেকৈ আমি এটা আদৰ্শ আৰু বাস্তৱিকতাৰ যিটো এটা ভাৱ বিনিময় আমি ইয়াতে দেখিবলৈ পাওঁ। মই বাৰু আগবাঢ়িছোঁ অলপ, আমাৰ সময় হ'ব হৈছে। তেওঁ দ্বিতীয়খন উপন্যাস মেলাংকলি অফ ৰেজিষ্টেঞ্চ এগেইন ইজ এ চুইপিং ডেন্স ৱৰ্ক, এজ ব্লিক এজ ইট ইজ এবজৰ্ভিং. The novel takes place over a couple of days in a rundown Hungarian provincial town, one with a noticeably apocalyptic air. The trains run sporadically, the streets are strewn with rubbish, and the street lights are broken, leaving the nervous inhabitants to make their way home cautiously after dark. তো এইটো একেই ধৰণ 1989, যিটো আমি এটা মানে কমিউনিজমৰ শেষ চোৱা, বাৰ্লিন ৱাল ভঙাৰ সময়, সেই সময়ছোৱাত ইউৰোপৰ যিটো এটা পৰিস্থিতি, সেই পৰিস্থিতিৰ সূচক। আৰু এই যিটো এপকেলিপ্সৰ কথা তেওঁ কৈছে, এঠাইত তেওঁ লিখিছে যে দিছ এপকেলিপ্স ইজ নট এ ছিংগল ইভেণ্ট, এজ এ নিউ টেষ্টামেণ্টছ প্ৰফেচি অফ দ্য লাষ্ট জাজমেণ্ট থ্ৰেটেন্স. The apocalypse is a process that has been going on for a very long time and will continue for a very long time. The apocalypse is now. The apocalypse is an ongoing judgment, unquote. এইটো এটা আমাৰ কাৰণে
অতি গুৰুত্বপূৰ্ণ বৰ্তমান সময়ৰ কাৰণে হওক ভৱিষ্যত সময়ৰ কাৰণে হওক এইটো এটা গুৰুত্বপূৰ্ণ কথা যে সেনেকুৱা এপোকেলিপছ যিটো আমি ডে অফ জাজমেণ্ট বুলি যে আমি কওঁ সেনেকুৱা কোনো আচলতে সময় নাই যদিও বাইবেলত কোৱা হৈছে যে এদিন আহিব লাষ্ট জাজমেণ্ট কিন্তু সেনেকুৱা কোনো কথা নাই কাৰণ এইটো এটা অনগয়িং প্ৰচেছ এটা চলন্ত প্ৰক্ৰিয়া যিটো চলি আহিছে বহুত সময়ৰ পৰা চলি আহিছে আগলৈও চলি যাব এইটোৱে সময় বিধ্বংসৰ সময় ভৱিষ্যতত নাহে বৰ্তমান যিটো চলি আছে সেইটোৱে মানে সেই সময়টো আমি যদি কিবা কৰিব লাগে এতিয়াই কৰিব লাগে ভৱিষ্যতলৈ আমি ৰৈ লাভ নাই we have to do this ongoing judgment এইটো নহয় যে ভৱিষ্যত কোনোবা এটা দিনত আমাৰ ভাগ্য নিৰ্ণয় হ'ব whether we'll be saved or damned or whatever it's now here and now that we have to start acting যিটো contemporaneity immediacy of the present moment বৰ্তমান মুহূৰ্তৰ তাৎক্ষণিকতা সেইটোৰ ওপৰত গুৰুত্ব দিছে আৰু তেওঁ কৈছে ভাষাৰ ক্ষেত্ৰত যে অন কানেক্টিং হিজ প্ৰ' ষ্টাইল উইথ দ্য ভিজন অফ দ্য এপ'কেলিপছ তেওঁ কৈছে যে এভৰিৱান নোজ that the dot belongs not to human beings, but the dot belongs to the gods. The gods will get the last dot, unquote. So this is like grammatical realism. যিটো আমি কৈ আছো তেওঁৰ চেণ্টেন্স ফুল ষ্টপ নাপাওঁ তেওঁৰ চেণ্টেন্সত আমি বিৰাম যিটো পূৰ্ণ বিৰাম আমি নাপাওঁ কাৰণ তেওঁ কৈছে যে পূৰ্ণ বিৰাম দিয়াৰ মোৰ অধিকাৰ নাই কাৰণ আমাৰ জীৱনতো পূৰ্ণ বিৰাম আমি নিদিওঁ আমাৰ কাহিনীটো চলি থাকে তেনেকৈ আমি ভাষাত কেনেকৈ বাক্যত কেনেকৈ আমি পূৰ্ণ বিৰাম দিম যদি আমি গ্ৰামাটিকেল ৰিয়েলিজম গ্ৰামাৰ বস্তুটো কি গ্ৰামাৰ বস্তুটোৱে হ'ল যে ভাষাটোক এটা গতি দিয়া ভাষাটোক এটা ষ্ট্ৰাকচাৰ দিয়া সেইটো হ'ল গ্ৰামাৰৰ কথা কাৰণ ভাষা বস্তুটোতো আমাৰ চিন্তাৰ দৰে আমাৰ চিন্তাত জানো ফুল ষ্টপ আছে আমাৰ চিন্তাততো ফুল ষ্টপ নাই ন উই ডোণ্ট ষ্টপ থিংকিং যে আমি যেতিয়া চিন্তাত যেতিয়া আমাৰ ফুল ষ্টপ নাই তেতিয়া আমাৰ লেখাত কেনেকৈ ফুল ষ্টপ থাকিব পাৰে তো ইটছ এ গ্ৰামাটিকেল ৰিয়েলিজম এটা ব্যাকৰণগত বাস্তৱিকতা য'ত আমি ভাষাটোক এটা চিন্তা প্ৰক্ৰিয়াক আমি অল্প বিৰাম পূৰ্ণ বিৰাম দি পেলাই আমি এটা সংযুতিৰ অন্তৰ্গত কৰিব বিচাৰোঁ কিন্তু কৃষ্ণহৰকাই কৈছে যে নাই ইট বিলংছ টু দ্য গডছ আমাৰ সেইটো আমাৰ অধিকাৰ নহয় উই কেন অনলি গ' অন টিল এটাৰনিটি ইটছ দ্য প্ৰেৰগেটিভ অফ দ্য গডছ টু পুট দ্য লাষ্ট ডট এনিৱে আগবাঢ়িছোঁ So this particular Drishtibhongi, so this is suggestive of his wish to convey life as a kind of discontinuous yet relentless flow যিটো এটা নিৰৱচ্ছিন্ন এটা প্ৰবাহ জীৱনৰ সেইটো সূচাইছে and an uncompromising aesthetic which rewards long bouts of intense concentration and brutally punishes distraction but at times it is exhilarating even euphoric যেটো মানে এটা আনকম্প্ৰমাইজিং এস্থেটিক যেটো এটা এইটোৱে নান্দনিকতা এইটোৱে নন্দন তাত্ত্বিক যেটো এটা দৃষ্টিভংগী যে উই গো অন দিস ইজ দ্য বিউটি অফ লাইফ আৰু তাৰপিছত 2012 চনত তেওঁ এটা ইণ্টাৰভিউত কৈছিলে যে and I love this term the discipline madness যেটো আমি হেমলেটৰ ক্ষেত্ৰত আমি পাওঁ the method in madness তেওঁ যদি এণ্টিক ডিছপজিশ্যনৰ ক্ষেত্ৰত তেওঁ কৈছে there's a method in this madness the discipline madness has its own speed and the speed leads my character from the possibility of terror to the very edge of terror itself বাস্তৱিক জীৱনৰ লগত কেনেকৈ মোকাবিলা কৰাৰ কাৰণে যিটো এটা এই যিটো মেডনেছৰ প্ৰয়োজন যিটো ভাষাৰ মাধ্যমেৰে এইটো প্ৰকাশ কৰিছে বাট ইজ এ ডিচিপ্লিন ইন ইট ইজ এ মেথড ইন ইট এনিৱে তেওঁৰ আৰু তিনিখন উপন্যাস ৱাৰ এণ্ড ৱাৰ ডেষ্ট্ৰাকশ্যন এণ্ড চৰো বিনিথ দি হেভেন্স আৰু চেইবো ডেৰ বিলো এই তিনিখন উপন্যাসক মানে এখন আমি এক্সিষ্টেঞ্চিয়েল ট্ৰিলজি বুলি ক'ব পাৰোঁ মানে বিষয়বস্তু লৈ আৰু এই শেষৰ ফালে এইকেইখন উপন্যাসত আমি কি পাওঁ বিশেষকৈ মানে দ্বিতীয় আৰু তৃতীয়খনত তেওঁৰ যিটো চাইনা আৰু জাপান তেওঁ মানে চাইনা জাপানৰ বহুবাৰ ভ্ৰমণ কৰিছিলে ভ্ৰমণ কৰোঁতে তেওঁ সেই যিটো চাইনা জাপানৰ যিটো এটা মানে দৰ্শন সেই দৰ্শনৰ লগত বুদ্ধিজিমৰ লগত তেওঁৰ পৰিচয় ঘটিছিলে কৰোঁতে সেই পৰিচয়টোৱে তেওঁৰ চিন্তা চৰ্চাৰ ক্ষেত্ৰত কেনেধৰণৰ মানে পৰিৱৰ্তন আনিছিলে সেইটো আমি এই দুখন উপন্যাসত পাওঁ ডেষ্ট্ৰাকশ্যন এণ্ড চৰো বিনিথ দি হেভেন্স আৰু চেইবো ডেৰ বিলো His study of Japan has introduced the aesthetic concepts of mono na awe, that is sensitivity to the transience of things, and wabi sabi, that is acceptance of transience and imperfection.
to the inheritor of a Christian tradition of aesthetics founded on perfection and transcendence. এই যিটো এটা জাপানিজ যিটো এটা কনচেপ্টৰ লগত তেওঁ খ্ৰীষ্টিয়ান যিটো এস্থেটিক্স সেইটোৰ এটা তেওঁ কম্পেৰিজন কৰিছে আৰু এইটো আমি অলপ গভীৰভাৱে চালে তেওঁৰ পাশ্চাত্য আৰু প্ৰাচ্যৰ যিটো এটা সন্মিলন এটা মানে চিন্থেচিছ এই চিন্থেচিছ আমি লক্ষ্য কৰোঁ আৰু আগবাঢ়িলে অ'কে এইখন লাষ্ট শ্লাইড মই এতিয়া শেষ কৰাৰ আগতে মই আপোনালোকৰ সন্মুখত এই দুখন উপন্যাস ডিষ্ট্ৰাকশ্যন এণ্ড চৰ' আৰু চেইবো আৰু ৱাৰ এণ্ড ৱাৰ এই দুখন উপন্যাসৰ মই দুটা পেৰেগ্ৰাফ আপোনালোকৰ সন্মুখত মই উপস্থাপন কৰিব বিচাৰিছোঁ এণ্ড চ' ডেট উই গেট এ গ্লিমছ অফ হিজ ৰাইটিং ষ্টাইল প্ৰথমটো হৈছে ডিষ্ট্ৰাকশ্যন এণ্ড চৰ' তাতে তেওঁ এই যিটো বৰ্তমান সময়ৰ যিটো আমি পৰম্পৰাসমূহক লৈ যিটো এটা আমি প্ৰদৰ্শনকামিতা আমি কৰোঁ যে এক্সিবিশ্যনিজম যে পৰম্পৰাগতভাৱে আমি যে বস্তুবোৰ উপস্থাপন কৰোঁ সেইটোক তেওঁ ক্ৰিটিক কৰিছে কেনেকৈ তেওঁ লিখিছে তেওঁ এই উপন্যাসৰ এটা অংশ যে Dante sees this last ancient civilization, this exquisite manifestation of the creative spirit of mankind as dead. And he's afraid that apart from Tang Xiaotu, there's no one to really talk about this. And he's afraid that there won't be anyone to talk about this because his experience is that that people consider exactly the opposite to be true and celebrate the renewal of Chinese traditions in cultural monuments restored in a most dreadful and coarse ignorance, or their attention is engaged exclusively by modern life and are altogether unconcerned with which was, even if it has passed, their own spiritual tradition. যে আমি পৰম্পৰাক ৰিভাইভ কৰিছোঁ কিন্তু সেই ৰিভাইভেলত কিন্তু কি নাই সেই যিটো আধ্যাত্মিক পৰম্পৰাৰ যিটো এটা এছেঞ্চ সেই ছাবষ্টেঞ্চটো নাই জাষ্ট এটা এক্সিবিশ্যনিজম এটা প্ৰদৰ্শনকামিতা সেই কথাটোক তেওঁ ক্ৰিটিক কৰিছে এই যিখন ডিষ্ট্ৰাকশ্যন এণ্ড চৰ' ইজ এ ট্ৰেভেল মেম'ৰ এণ্ড এ ক্ৰনিকল অফ এ ডিষ্টিংক্ট ইণ্টেলেকচুৱেল শ্বিফ্ট as one of the most captivating contemporary writers and thinkers begins to engage with the cultures of Asia and legacies of its interaction with Europe in a newly globalized society. বিশ্বায়নৰ কথাটো তেওঁ আনিছে যে বিশ্বায়নত যেতিয়া প্ৰাচ্য পাশ্চাত্যৰ যেতিয়া এটা কানেকশ্যন এটা সম্পৰ্ক এটা স্থাপন হৈছে হওঁতে কেনেকৈ এটা নতুন ইণ্টেলেকচুৱেল শ্বিফ্ট এটা বৌদ্ধিক পৰিৱৰ্তনৰ সূচক সেই পালছটো তেওঁ আনিবলৈ চেষ্টা কৰিছে আৰু এখন উপন্যাস ৱাৰ এণ্ড ৱাৰ সেইখনৰ কাহিনীটো ইণ্টাৰেষ্টিং ক'বলৈ সময় নাই কিন্তু তাতে তেওঁ এটা বস্তু কৈছে যে কেনেকৈ মানে ভেৰি আইডিয়া অফ ৰিডিং আৰু ইমেজিনিং বা লেখাৰ কেনেকৈ সেইটো কিছুমান ক্ষেত্ৰত ব্লাৰ হৈ যায় তাতে এখন মেনুস্ক্ৰিপ্টৰ উল্লেখ আছে এই উপন্যাসখনত কৰিন নামৰ কেৰেক্টাৰটোৱে এখন মেনুস্ক্ৰিপ্ট এখন পায় সেই মেনুস্ক্ৰিপ্টখন তেওঁ টাইপ কৰি ইণ্টাৰনেটত আপলোড কৰিবলৈ বিচাৰে সেইটো তেওঁৰ উদ্দেশ্য তো সেই কথাটো কৈছে যে মেনুস্ক্ৰিপ্ট was interested in the one thing only and that was reality examined to the point of madness and the experience of all those intense mad details the engraving by sheer manic repetition of the matter into the imagination was and he meant this literally Corin explained as if the writer had written the text not with pen and words but with his nails scratching the paper into the paper and into the mind কোৱা হয় যে সেই আচলতে সেই কোনো মেনুস্ক্ৰিপ্ট নাছিলে তাৰ নিজৰে মনৰ চিন্তা সেইটো তো কেনেকৈ লেখা পঢ়া চিন্তাৰ মাজৰ যিটো এটা মানে ব্যৱধান সেই ব্যৱধানটো কেনেকৈ নোহোৱা হৈ যায় এইটো এক ধৰণে এবচাৰ্ডিজম এটা মানে বৌদ্ধিক যিটো এটা পৰিমণ্ডলৰ বৌদ্ধিক এক্সাৰচাইজৰ কথা কৈছে কেনেকৈ সেই ডিফাৰেঞ্চটো ব্লাৰ হৈ গৈছে তো সেই কথা এটা তেওঁ আনিছে এনিৱে মই ইয়াতে শেষ কৰিছোঁ আৰু আপোনালোকৰ মই ধন্যবাদ দিলোঁ আপোনালোকে ধৈৰ্য সহকাৰে শুনিলে আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকৰ মতামত আছে সেই মতামতসমূহ মই লগত মই উত্তৰ দিবলৈ মই চেষ্টা কৰিম ধন্যবাদ ৰিফাত দা অভাৰ টু ইউ ধন্যবাদ ধুৰ্জ্যোতি তুমি ইমান বিশদভাৱে কাজনা হৰকাইৰ বিভিন্ন ধৰণৰ লিখনিৰ বিষয়ে তুমি আলোচনা কৰিলা তাৰ কাৰণে ধন্যবাদ আৰু আমাৰ মাজত যিসকল ব্যক্তি জুমত আছে বা ফেচবুক বা ইউটিউবত আছে তেওঁলোকৰ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে
তাৰ আগতে মই এটা সৰু এটা কথা আলোচনা কৰিব খুজিছোঁ, আলোচনা নহয় ঠিক মানে এইটো এনাউন্স কৰিব খুজিছোঁ যে এখন কিতাপ একচুৱেলি পাব্লিছ হৈছে। আপোনালোকে মোৰ স্ক্ৰীনখন দেখিছেনে? আহি আছে ৰ'ব, জাষ্ট কেইছেকেণ্ডমান লাগে। দেখিছো। দেখিছে ন? ভিজিবল অঁ, য়েছ তো য়েছ। আমাৰ 15 মিনিট শিক্ষাৰে সদস্য আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ পৱন কুমাৰ চহৰীয়া ছাৰ, তেখেতৰ এখন কিতাপ ৰিচেণ্টলি পাব্লিছ হৈছে, কোৱাণ্টামৰ বিস্ময়কৰ জগত। সেই কিতাপখন ছাত্ৰ ছাত্ৰীসকলে বা আন সকলোৱে পঢ়িব পাৰিব বুলি আশা কৰিছোঁ, আৰু তাৰ পৰা তেওঁলোক বহুত উপকৃত হ'ব। এই কিতাপখন আই থিংক দোকানতো উপলব্ধ হ'ব। সেইটো কথা জনাবলৈ পাই আমাৰো ভাল লাগিছে। ছাৰ আমাৰ অতি সন্মানীয়, আৰু তেখেত আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। আৰু দ্বিতীয়তে আমাৰ নেক্সট ছেশ্যনটোৰ বিষয়েও ক'বলৈ খুজিছোঁ পটককৈ, যে আমাৰ নেক্সট ছেশ্যনটো ফিজিক্সৰ নবেল প্ৰাইজৰ ওপৰত হ'ব, আৰু অহা দেওবাৰে। আৰু আমাৰ বক্তা ডক্টৰ যুগল তালুকদাৰ, তেখেত কোৱাণ্টাম ফিজিচিষ্ট, আৰু US-ত তেখেতে চিগেলৰি টেকন'লজিছত কাম কৰে। চ' আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকিব পাৰিব। আৰু এতিয়া আৰু কাৰোবাৰ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে, আমাৰ মাজৰো যদি কাৰোবাৰ প্ৰশ্ন আছে সুধিব পাৰে। ইউটিউবত কিবা আহিছে নেকি? ইউটিউব ফেচবুকত কিবা আহিছে? মই চাইছোঁ। মই প্ৰশ্ন দেখা নাই তাতে। ডক্টৰ টংকেশ্বৰ বৰুৱা, আপোনাৰ কিবা প্ৰশ্ন আছে নেকি? মই একো প্ৰশ্ন নাই ৰিফাদাৰ, ধন্যবাদ, বহুতখিনি ধন্যবাদ আপুনি দিয়াৰ কাৰণে। মই চালো আৰু 2 নম্বৰ কথা বহুতখিনি কথা শিকিলো, যোনটো মোৰ মানে বিয়ণ্ড মাই ইমাজিনেশ্যন হয় লিটাৰেচাৰ ওপৰত। ভাল লাগিলে, বহুত ধুনীয়াকে এক্সপ্লেইন কৰিলে। আৰু কিমান Thank you, মানে thank you. পৰিপাটিকৈ পাৰিছোঁ ক'ব নোৱাৰোঁ, কাৰণ বহুত জটিল লেখক হয়, আৰু ধৰক সিমান গভীৰকৈ অধ্যয়ন কৰাৰো অৱকাশ নাছিলে। হ'লেও যিখিনি বুজিছোঁ নাই আপোনাৰ বহুত সন্মুখত বহুত উপস্থাপন বহুতখিনি কৰিছোঁ। ক্লিয়াৰ হৈছে, বহুতখিনি ক্লিয়াৰ হৈছে, আৰু 8.5 ক্ৰ'ৰ্ছ পাই বুলি গম পালো। থেংক ইউ। অ'কে ঠিক আছে, থেংক ইউ। ইণ্টাৰেষ্টিং মানে এইটো ধুৰ্য্যতি, মানে এইটো কি কয়, মোৰ এটা দুটা সৰু সুৰা প্ৰশ্ন আছে। যে তুমি তেখেতৰ কাজদা হৰকাই এবচাৰ্ডিজিমৰ কথা ক'লা, যে তেখেতৰ মানে এইটো লিখন শৈলী বুলি যদি কোৱা। চ' মানে এই যে কি কয়, এবচাৰ্ডিজিম বুলি ক'লে, আমি বাৰু লিটাৰেচাৰ ষ্টুডেণ্ট নহয়, বাট তথাপি এজ এ ৰিডাৰ, মিলন কুন্দেৰা মানে ধৰক মানে বহুতে জানে নহয় জানো, যে মানে এইটো মে বি লাইক হি ৰিফ্লেক্টেড এবচাৰ্ডিজিম। আৰু ইজ ইট কাফকা অলছ', right? Some kind of that, I'm not sure. So how are they, is it similar, his writings and Milan Kundera and others? Like, I mean, what is the similarity or difference? মানে সেইটো ধৰক আপুনি সকলোৰে নিজা নিজা শৈলী থাকে, ধৰক উদ্ভৱ ধাৰণা উপস্থাপন কৰা সকলো নিজৰ নিজৰ ধাৰণা থাকে। কাৰণ এইটো এটা এবচাৰ্ডিজিমটো এটা দৰ্শন হয়, এটা দৰ্শন হিচাপে, দৃষ্টিভংগী হিচাপে আমি এইটো এটা শৈলী, ঠিক শৈলীতকৈ এটা দৰ্শন হয়। যে এতিয়া চিচিফাছৰ যিটো মিথটো, এই বিষয়ে এলবাৰ্ট কামুৱে লিখিছে, যে চিচিফাছৰ এনেকুৱা আছিলে যে শিল এটা পাহাৰৰ ওপৰৰ পৰা পৰি যায়, আকৌ পাহাৰৰ নামি আহে, শিলটো ওপৰলৈ উঠাই লৈ যায়, আকৌ শিলটো পৰি যায়। তো এইটো ৰেপিটেটিভ যিটো এটা কাম। এতিয়া সেইটোক আমি এহাতে চাবলৈ গ'লে এবচাৰ্ডিছ বুলি ক'ব পাৰোঁ, কিন্তু আনহাতে সেইটোক আমি এনেকৈও চাব পাৰোঁ যে জীৱনৰ যিটো এটা প্ৰক্ৰিয়াৰ লগত মানে মানে ভাগৰি নোযোৱাকৈ লাগি থাকিব পৰা ৰেজিলিয়েঞ্চ বুলিও আমি ক'ব পাৰোঁ। সেইটো এটা অন্য দৃষ্টিভংগীৰে। এতিয়া আমি কাফকাৰ ক্ষেত্ৰতে হওক বা মিলন কুন্দেৰাৰ ক্ষেত্ৰতে হওক, এতিয়া তেওঁলোকৰ ক্ষেত্ৰতো তেওঁলোকে নিজা নিজা ধৰণে এই গোটেই ফিলচফিটোক অনুধাৱন কৰিছে। বেকেটৰ ক্ষেত্ৰতে হওক, নিজা নিজা ধৰণে এই ফিলচফিটোক, ইনফেক্ট আমি এবচাৰ্ডিজিমৰ কথাটো আমি ধৰক এতিয়া শ্বেক্সপিয়াৰৰ হেমলেট নাটকখন যদি আমি পঢ়োঁ, ৰাইট, তাতে এবচাৰ্ডিজিমৰ ঠিক ডিৰেক্ট নাথাকিলেও এক্সিষ্টেঞ্চিয়েল অস্তিত্ববাদী কেতবোৰ কথা আমি পাওঁ। অস্তিত্ববাদী চিন্তা, যে মোৰ যিটো এটা বেছিক জেনেৰিক থটছ এবাউট মাই লাইফ, ৰাইট, সেই অস্তিত্ববাদী চিন্তাৰ পৰা যেতিয়া আমাৰ মাজত কেতবোৰ একদম মানে সচৰাচৰ মনত নহা কিছুমান কথা আহে, যিবোৰ কথাই যিটো এটা মানে গতানুগতিক জীৱনৰ লগত সচৰাচৰভাৱে খাপ নেখায়,
অলপ ব্যতিক্ৰম ধৰ্মী কেতবোৰ কথা, সেই কথাবোৰকে আমি এটা কেতিয়াবা উদ্ভট বুলি আখ্যা দিওঁ। যিটো কথা আজি 100 বছৰ আগত উদ্ভট আছিলে, আজিতো উদ্ভট নাথাকিবও পাৰে। দৃষ্টিভংগী লৈ কথা এতিয়া। এতিয়া কিছুমান শব্দ আমি ব্যৱহাৰ কৰোঁ, যিবোৰ শব্দ সাধাৰণতে ব্যৱহাৰ নহয়, কিন্তু আমি এটা বিশেষ ভাৱ বুজাবলৈ আমি সেই শব্দটো ব্যৱহাৰ কৰোঁ। তো সেনেকৈ আমি লেখক অনুযায়ী, আমি কুন্দেৰা হওক, কাফকা হওক, এই লেখক অনুযায়ী, ক্লাছনাহৰকাই হওক, লেখক অনুযায়ী তেওঁলোকৰ কি আৰু বেলেগ বেলেগ দৃষ্টিভংগী থাকিব। কিন্তু এইটো এটা দৰ্শন, এইটো এটা চিন্তা, আৰু এই চিন্তা বেলেগ বেলেগ লেখকে, বেলেগ বেলেগ দাৰ্শনিকে, বেলেগ বেলেগ কবিয়ে নিজা নিজা ধৰণে উপস্থাপন কৰিছে। আৰু এতিয়া চাবলৈ গ'লে কুন্দেৰাৰ ক্ষেত্ৰতো, এতিয়া কুন্দেৰা হওক, ক্লাছনাহৰ, তেওঁলোকৰ যিটো ইউৰোপীয় যিটো পৰিমণ্ডলত তেওঁলোকে লেখা মেলা কৰিছিলে, সেই পৰিমণ্ডলটোৰ ক্ষেত্ৰতো বহুত চিমিলাৰিটিজ। কাফকা হওক, যে ইষ্ট ইউৰোপিয়ান যিটো এটা সেইটো এটা বিৰাট কেনেকুৱা হৈছিলে, ৱেষ্ট ইউৰোপিয়ান দৃষ্টিভংগী এটা বেলেগ আছিলে, যিটো চেণ্ট্ৰেল এণ্ড ইষ্ট ইউৰোপিয়ান সেই সময়ছোৱাৰ যিটো কল্ড ৱাৰ, শীতল যুদ্ধৰ সময়, আপোনালোকেতো জানিব, সেই সময়ছোৱাত যিটো এটা আৰ্থ-সামাজিক প্ৰতিবন্ধকতা এটা আছিলে, সেই প্ৰতিবন্ধকতাৰ মাজত তেওঁলোকে লেখা মেলা কৰিছিলে। তো সেই আৰ্থ-সামাজিক এটা ৰাজনৈতিক চেপাত তেওঁলোকে লেখা মেলা কৰিছিলে। তো সেই যিটো এটা বাহিৰৰ পৰিস্থিতি, সেই পৰিস্থিতিটোৰ সেইটো এটা উদ্ভট পৰিস্থিতিও আছিল চাবলৈ গ'লে। সেই পৰিস্থিতিটোক তেওঁলোকে লেখাৰ মাধ্যমেৰে ৰিফ্লেক্ট কৰিব চেষ্টা কৰিছিলে বিভিন্ন সময়ত, বিভিন্ন লেখন শৈলীৰে। আৰু এটা কথা আছিলে যে অভিয়াছলি চেঞ্চৰশ্বিপৰ কথাটোও আছিলে, তেওঁলোকে বহুত কথা প্ৰত্যক্ষভাৱে ক'ব নোৱাৰে, সেইকাৰণে তেওঁলোকে মিথলজিৰ আশ্ৰয় লৈছিলে। বহুতে ধৰক ভাষাৰ ক্ষেত্ৰত অলপ ইনডিৰেক্ট, পৰোক্ষ ভাৱৰ লৈছিলে। তো এনেকুৱা ধৰণৰ বিভিন্ন টেকনিক তেওঁলোকে এডপ্ট কৰিছিলে ইন দ্য কোৰ্চ অফ দেয়াৰ ৰাইটিংছ। চ' সেই ধাৰণা এটা আমি তেওঁলোকৰ লেখাত আমি পাওঁ, কুন্দেৰাৰ লেখাতে হওক, দ্য আনবিয়াৰেবল লাইটনেছ অফ বিংখন চালেই ধৰক আপোনালোকে গম পাব, তাতে এনেকুৱা ধৰণৰ আমি এটা দৃষ্টিভংগী দেখিবলৈ পাওঁ। তো এইটোৱে কথা ধৰক, আমি এতিয়া এইটো গভীৰতালৈ যাব পাৰি, কিন্তু সেইবোৰ ধৰক আমি যদি থোৰতে উত্তৰটো দিব লাগে, শৈলীগতভাৱে ধৰক তেওঁলোকৰ মাজত কেতবোৰ সাদৃশ্যও থাকিব, আৰু কেতবোৰ ধৰক বৈসাদৃশ্য আমি লক্ষ্য কৰিম। আৰু এটা কথা যে ধন্যবাদ ধুৰ্জ্যোতি, যে কণ্টেম্পৰেৰী ধৰক ইণ্ডিয়ান ৰাইটাৰ বা অসমীয়া ৰাইটাৰ চিমিলাৰ ধৰণৰ ধৰক এনেকুৱা ৰাইটিং কৰা কোনোবা ৰাইটাৰ আছেনে, হু ইজ চামহাট দিছ টাইপ অফ ৰাইটিং? এনেকুৱা আমি ভাৰতীয় সাহিত্যত আচলতে অলপ দিগদাৰ। অসমীয়া যদিও বহুতেই ধৰণৰ সম্পৰীক্ষা কৰিছে, কিন্তু উদ্ভট বুলি আমি ডিৰেক্টলি ক'ব নোৱাৰোঁ। যেনেকৈ এতিয়া ৰঞ্জু হাজৰিকাৰ লেখাত, ৰঞ্জু হাজৰিকাৰ লেখনিত আমি তেনেকুৱা ধৰণৰ কেতবোৰ উপন্যাস পাওঁ, য'ত তেওঁ এটা ফেণ্টাচিৰ কথা কৈছে, ফেণ্টাচি কথা, ক্লাছনাহৰকাৰৰ কথা, কিন্তু আমি তাতে ডিৰেক্টলি আমি সেই উদ্ভট বা এবচাৰ্ডিজিমৰ কথা আমি ঠিক ক'ব নোৱাৰোঁ, কাৰণ মই যিটো ক'লো এইটো দৰ্শন হয়, ৰাইট? এতিয়া পাশ্চাত্যত যিটো এটা চিভিলাইজেশ্যনেল ব্ৰেকডাউন এটা হৈছিলে বিশ্বযুদ্ধৰ পিছত, আজি ইউৰোপত কি হৈছিলে? ইউৰোপত যেতিয়া আজি যে কি আৰু আমেৰিকাৰ যিটো এটা উত্থান এটা ঘটিলে, সেইটো কি হৈছিলে যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত যেতিয়া ইউৰোপখন একদম থাকিব নোৱাৰা অৱস্থা, তেতিয়া বহুত দাৰ্শনিক জিউছসকল আমেৰিকালৈ গুচি গৈছিলে। এখন নেটফ্লিক্সৰ এখন চিৰিজ দ্য ট্ৰান্স এটলাণ্টিক খন যদি চাইছে, তাতে এই গোটেই ধুনীয়াকৈ গোটেই বস্তুখিনি দেখাইছে, ট্ৰান্স এটলাণ্টিক নেটফ্লিক্সত, যে কেনেকৈ দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ইউৰোপৰ যিটো এটা ভাঙোন ঘটিছে, তেতিয়া কি হৈছে, বহুত তাৰে বৌদ্ধিক ৰাইটাৰ্ছ, পেইণ্টাৰ্ছ, ফিলচফাৰ্ছ, বহুত জিউজ আছিলে, তেওঁলোক আমেৰিকালৈ গুচি গৈছিলে, কাৰণ ইউৰোপ ৱাজ নট এ প্লেচ টু ষ্টে দেৰ, ৱাজ নট এ ফিট প্লেচ টু ষ্টে ইন ইউৰোপ। তো তেওঁলোকৰ সেই যিটো ব্ৰেকডাউন এটা হৈছিলে, সেই ব্ৰেকডাউনটোৱে এটা সাহিত্য ৰচনাত এটা নতুন ধৰণৰ সৃষ্টিৰ এটা উন্মেষ ঘটাইছিলে। একেধৰণে আমি যদি ভাৰতীয় প্ৰেক্ষাপটত চাওঁ, আমি পাৰ্টিশ্যনটো ধৰিব পাৰোঁ, যিটো 1947 পাৰ্টিশ্যন। মাণ্টোৰ, আপুনি যদি ছাদাত হাছান মাণ্টোৰ লেখাসমূহ, তেওঁৰ চুটিগল্পসমূহ পঢ়ে, তাতে আপুনি সেনেকুৱা ধৰণৰ ঠিক এবচাৰ্ড নহয়, কিন্তু যিটো এক্সিষ্টেঞ্চিয়েল যিটো এটা ট্ৰমা,
সেই ট্ৰমাটোৰ আপুনি এটা হেৰি পাব, মানে জিলিঙনি দেখা পাব। জিলিঙনি নহয়, ভালকেই দেখা পাব। খুশৱন্ত সিঙৰ ট্ৰেইন টু পাকিস্তানখন যদি পঢ়ে তাতে পাব, ৰাইট। অমৃতা প্ৰীতমৰ যদি পিঞ্জাৰখন যদি পঢ়ে তাতে পাব। ভীষম চাহানীৰ তামাষ্টখনত পাব। সেনেকুৱা পাম আমি, সেনেকুৱা বঙালীতো আমি সেনেকুৱা বহুত। কিন্তু অসমৰ ক্ষেত্ৰত আমি ধৰক এতিয়া অসম আন্দোলন লগত জড়িত আমি লেখা পাওঁ, কাৰণ সেইটো এটা মেজৰ এটা হেৰি আছে। কিন্তু তাতে আমি ধৰক তাতে সেই অস্তিত্ববাদী সেই টাৰ্ণটো আমি ঠিক নাপাওঁ। যিটো এটা এবচাৰ্ডেষ্ট এক্সিষ্টেঞ্চিয়েল, সেই যিটো এখন উপন্যাস আছে যিখন জংগম, দেৱেন আচাৰ্যৰ জংগম, সেই উপন্যাসখনত তেওঁ বিশ্বযুদ্ধৰ সময়ত যেতিয়া বাৰ্মাৰ পৰা বহু মানে মানুহ আহি যাব, তেওঁলোকৰ যিটো যাত্ৰা আছিলে, সেই যাত্ৰাটোৰ কথা বৰ্ণিত হৈছে সেইখনত। আৰু এখন উপন্যাস আছে উমাকান্ত শৰ্মাৰ এজাক মানুহ এখন অৰণ্য, 1986ত সেইখন ওলাইছে। সেইখনতো আমি এই ধৰণৰ অলপ আমি অস্তিত্ববাদী কিছুমান লেখাৰ সংকেত পাওঁ। ফেলানীখনত আমি পাম, ফেলানী উপন্যাসখনত পাওঁ। আৰু ইয়াৰ লগত আৰু এটা কনচেপ্ট আছে যিটোক আমি পোষ্ট কলনিয়েল এনিমেলিটি বুলি আমি কওঁ, উত্তৰ ঔপনিৱেশিক জন্তুবাদ। মানে উপন্যাসসমূহৰ ভাষাৰ ক্ষেত্ৰত যিবোৰ মানে উপমা অলংকাৰ ব্যৱহাৰ কৰা হয়, কৰোঁতে সেই মানুহক জন্তুৰ লগত তুলনা কৰিছে। যেনেকৈ মানে ফেলানীত আমি দেখা পাওঁ যে পৰুৱাৰ দৰে মানুহবোৰে লাইন পাতি শাৰী পাতি গৈছে, তো এই পৰুৱাৰ লগত আমি তুলনা কৰিছোঁ, ৰাইট। বা হেৰিখনত এই উমাকান্ত শৰ্মাৰ যিখন এজাক মানুহ এখন অৰণ্য, তাতে যেতিয়া সেই আমাৰ চাহ বাগানৰ বনুৱাসকলক যেতিয়া তেওঁলোকৰ ঠাইৰ পৰা লৈ আহিছিলে, তেওঁলোকৰ যি অৱস্থা, সেইটো একদম মানে এজ ইফ দে ৱে ট্ৰিটেড লাইক এনিমেলছ। তাৰে এটা বৰ্ণনা দিছে। মাকামখনতো আমি পাওঁ, মাকামখনত যেতিয়া তেওঁলোকৰ সেই এটা আমি উদাহৰণ পাওঁ, ৰাইট। বা যিবোৰ আমাৰ চাহ বাগান কেন্দ্ৰিক উপন্যাস আছে, তাতেও আমি যেতিয়া এক্সপ্লইটেশ্যনৰ কথাখিনি তাতেও আমি এনেকুৱা জ্যোৎস্নাৰ জিতাছ বা দুৰ্গী, সেইবোৰত সেইটোক আমি ঠিক মানে উদ্ভট নহয়, কিন্তু অলপ অস্তিত্ববাদী কেতবোৰ, মানে যিটো এটা জীৱন যাপনৰ যিটো এটা তেওঁলোকৰ জ্বালা যন্ত্ৰণা পাইছিলে, তাৰে এটা আমি মানে ডেছক্ৰিপশ্যনৰ ক্ষেত্ৰত কিন্তু আমি কেতবোৰ আমি তাৰে উদাহৰণ আমি দাঙি ধৰিব পাৰোঁ। ধন্যবাদ, ধন্যবাদ। হিৰণ্য দাস, সংঘমিত্ৰা, কিবা প্ৰশ্ন আছে নেকি তোমালোকৰ? প্ৰশ্ন নাই। প্ৰশ্ন কৰিব গ'লেতো বহুত প্ৰশ্ন থাকিব। এইটো এটা দীঘলীয়া আৰু খুব ইণ্টাৰেষ্টিং মানে বিষয়। মই চাগে ইকনমিক্স নপঢ়া হ'লে সাহিত্য পঢ়িলোহেঁতেন। এতিয়াও অলপ সময় আছে, সেইখিনি সময়ত পঢ়িব খুজিলে হয়তো ধুৰ্য্যতিৰ ওচৰতে যাব লাগিব পঢ়িবলৈ সাহিত্য। খুব এইটোতো তৃতীয়টো বক্তৃতা দিলে ধুৰ্য্যতিয়ে নোবেল বঁটাৰ ওপৰত, আৰু শুনি থাকিবলৈ মন যায়। খুব আজিকালি সাহিত্য খুব বেছিকৈ মোৰ পঢ়া নহয়, সেইকাৰণে খুব ভাল লাগে। আৰু ধুৰ্য্যতিয়ে ইমান সুন্দৰকৈ মনোগ্ৰাহীকৈ কথাখিনি উপস্থাপন কৰিলে, এইটো বক্তৃতাতেই নহয়, আগৰ বক্তৃতাটোতো। আমি অনুষ্ঠানটো আৰম্ভ হোৱাৰ আগতেই কৈছোঁ যে সাধাৰণতে ইউৰোপৰ কিছুমান ভাষা বা কিছুমান সাহিত্যৰ বিষয়বস্তুবিলাক অলপ কঠিন। আমি সাধাৰণতে ৰামায়ণ মহাভাৰত পঢ়ি পেলাই ডাঙৰ হোৱা মানুহ, গতিকে আমাৰ চিন্তাবিলাক অলপ সৰলৰৈখিক, অলপ মানে কেতিয়াবা খুব গভীৰতালৈ যোৱা নহয় কথাবিলাক। ওপৰে ওপৰে আমাৰ মানে সেই এক ধৰণৰ দৈত্যবাদ টাইপৰ কথা এটা থাকে, যে ওপৰুৱা মেছেজ এটা থাকে আৰু তলৰ মেছেজ এটা থাকে, কিন্তু তলৰ মেছেজটো আমি কেতিয়াবা মিছ কৰোঁ আমাৰ সাহিত্যত। আৰু কিন্তু ইউৰোপীয় সাহিত্যত কিছুমান আৰম্ভণিৰ পৰাই টান, কঠিন। সেইটো মানে সেই কথাটো বোধহয় মানে ধুৰ্য্যতিয়ে খুব সুন্দৰকৈ আলোচনা কৰিছে। আজিৰ আলোচনাটোত আগতেও মই তেখেতৰ কথাবিলাকত সেই কথাটো পাইছোঁ। গতিকে খুব সুন্দৰ আলোচনা। আশা কৰিছোঁ যে যিসকলে আজি শুনিলে আৰু ভৱিষ্যতে শুনিব, তেওঁলোক এইটোৰ দ্বাৰা উপকৃত হ'ব। সাধাৰণ এৱেৰনেছটোৰ কাৰণে সাহিত্যতনো কি ঘটি আছে, মই ভাবোঁ যে আজিৰ অনুষ্ঠানটো আৰু আগতে ধুৰ্য্যতিয়ে কৰা আটাইবিলাক সাহিত্য সম্পৰ্কীয় অনুষ্ঠানেই খুব সুন্দৰ। তাৰ কাৰণে আকৌ আমাৰ টিমটোৰ ফালৰ পৰা তোমাক ধন্যবাদ জনাইছোঁ। আহি থাকিবা আমাৰ প্লেটফৰ্মলৈ, চ' ডেট
আমি আমি আৰু উপকৃত হওঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হয়। ধন্যবাদ। ধন্যবাদ ধন্যবাদ হিৰণদা। আৰু মানে মোৰ কাৰণে এইটো কি ভাল হৈছে, ধৰক যদিও নবেল বঁটা বিজয়ীসকলৰ বিষয়ে পঢ়া শুনা কৰিছিলোঁ, কিন্তু এতিয়া কেনেকুৱা হৈছে, যোৱা মানে 23-ৰ পৰা যিহেতু এই বিষয়ে কৈ আহিছোঁ, অলপ স্পেচিফিকেলি ধৰক তেওঁলোকৰ লেখা সম্পৰ্কে অলপ পঢ়া শুনা কৰা হৈছে। মোৰ কাৰণেও বহুত এইটো এটা বেনিফিচিয়েল এটা এক্সাৰচাইজ হৈছে, যে মই নিজে ধৰক অলপ ডেডিকেটেডলি তেওঁলোকৰ লেখা সম্পৰ্কে অলপ পঢ়িবলৈ বা মানে তেওঁলোকৰ বিষয়ে জানিবলৈ এখন মজিয়া প্লেটফৰ্ম এটা পাইছোঁ। সেইটো কাৰণে আপোনালোকলৈ ধন্যবাদ থাকিল এই সুবিধাকণ দিয়াৰ কাৰণে। আৰু যিটো আপুনি এই যিটো এৱেৰনেছৰ কথা ক'লে, আচলতে কি হয়, উপন্যাসখনৰ লগত জড়িত যিটো এটা মানে আৰ্থসামাজিক যিটো বা এটা ৰাজনৈতিক সাংস্কৃতিক পৰিমণ্ডল, ইউৰোপৰ ক্ষেত্ৰত কেনেকুৱা হয় যে আমি মানে ইউৰোপখনৰ বিষয়ে জানিলে মেইনলি ইংলেণ্ডৰ বিষয়ে আমি জানো, বা ব্ৰিটিছ হিষ্ট্ৰীৰ বিষয়ে আমি জানো, বা কিছু দূৰ ফ্ৰেঞ্চ বা জাৰ্মান হিষ্ট্ৰীৰ বিষয়ে আমি জানো, বা যিখিনি পাশ্চাত্য যিখিনি মানে ৱেষ্টাৰ্ণ ইউৰোপৰ বিষয়ে আমি জানো। কাৰণ এতিয়া আমি ধৰক সাধাৰণতে ইউৰোপ বুলি ক'লে আমি এইকেইখন দেশৰ কথাই কওঁ, মানে ইউকেৰ কথা কওঁ, ফ্ৰান্সৰ কথা কওঁ, জাৰ্মানীৰ কথা কওঁ, স্পেইনৰ কথা। কিন্তু যিখিনি ইষ্ট ইউৰোপিয়ান নেশ্যনছ, মানে বাল্কান, স্কেণ্ডিনেভিয়ান বা যিখিনি ইষ্ট ইউৰোপিয়ান কাণ্ট্ৰি, সেই দেশকেইখনৰ যিটো এটা পটভূমি সম্পৰ্কে কিন্তু আমি এতিয়াও জ্ঞাত নহয়। আমি জ্ঞাত নহয়। এতিয়া গ'লে সেই ঠাইকেইখনত গ'লে আমি সেইকেইখনত বহুত এটা সংঘাতপূৰ্ণ ইতিহাস এটা আছে। এতিয়াৰ বুলি নহয়, মানে এটা মানে বিৰাট মানে বহুত আগৰ পৰা। কিন্তু সেই ইতিহাসখিনি মই এতিয়াও মানে কেতিয়াবা কেনেকুৱা হয়, মই যেতিয়া মানে অলপ মই হিষ্ট্ৰীৰ প্ৰতি মোৰ মানে এটা ইণ্টাৰেষ্ট এটা আছে। নেটফ্লিক্সত কেতিয়াবা যেতিয়া ছিৰিজবোৰ চাওঁ, মানে মেক্সিমাম ছিৰিজ আমি কি পাওঁ, মানে ব্ৰিটিছ বা হেৰি কেন্দ্ৰিকে আমি পাওঁ। এই বিষয়ে খুব কম, কিন্তু পালে মানে মই চাওঁ। কাৰণ সেই বিষয়ে আপোনালোকে গম পাওঁ, বা সেই বিষয়ে আমি জানিবলৈ এটা মানে হেৰি এখন, বা সেই বিষয়ে কিতাপ পত্ৰ আমি অলপ পঢ়িবলৈ পাওঁ। তো সেই বিষয়ে আমাৰ মানে যিটো পৰিচয়, সেই পৰিচয়টো বহুত ক্ষীণ, বহুত কম। আমি পৰিস্থিতিটো বিৰাট কম। সেইকাৰণে আমি নাজানো যিহেতু, বা সেই ভাষাবোৰ আমি যিহেতু নাজানো, তো সেইকাৰণে আমাৰ এটা মেজৰ, আনলেছ দে ট্ৰান্সলেটেড ইনটু ইংলিছ, যিটো মই ক'লোঁ এতিয়া কৃষ্ণহৰকাইৰ ক্ষেত্ৰত যদি আপুনি চায়, মানে 1998ত এখন অনুবাদ হৈছে, 2006ত এখন অনুবাদ হৈছে, 2012ত ছাটান টেংগ অনুবাদ হোৱাৰ পিছৰ পৰাই কিন্তু এই ক্ষিপ্ৰতাটো বাঢ়িছে। তো সেই অনুবাদে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ৰোল প্লে কৰে, মানে এই ক্ষেত্ৰত যে ইংৰাজীত উপলব্ধ হোৱাৰ কাৰণেই আমি মানে এই উপন্যাসসমূহ পঢ়িবলৈ সক্ষম হৈছোঁ। তো সেইটো এটা আমাৰ এটা লিমিটেশ্যন বুলিও ক'ব পাৰে। বিশ্ববিখ্যাত আমাৰ যিটো ৱৰ্ল্ড ভিউ, এই ৱৰ্ল্ড ভিউৰ যদিও আমি এটা বিশ্বায়নৰ কথা কওঁ, বিশ্ব দৰবাৰৰ কথা কওঁ, কিন্তু আমি ভাবোঁ এতিয়াও আমাৰ কিন্তু দৃষ্টিভংগীটো বহুত এতিয়াও লিমিটেড হৈ আছে। তুমি ঠিকেই কৈছা। সেই অঞ্চলটো আচলতে খুবেই ইণ্টাৰেষ্টিং হয় হিষ্টৰিকেলি, কিন্তু আমি খুব কমকৈ জানো। আমি কলেজত পঢ়ি থকা দিনত আমাৰ অলপমান এক্সপ'জাৰটো মিলান কুন্দেৰা বা কাফকা সেই পৰ্যায়তে আছিলে। কিন্তু তাৰ বাহিৰেও ৰোমেনিয়াতেই হওক, বুলগেৰিয়াতেই হওক বা হাংগেৰীতেই হওক, কিমান এটা ৰিচ তেওঁলোকৰ লিটাৰেৰী ট্ৰেডিশ্যন এটা আছে, সেই বস্তুটো কিন্তু আমি বৰ বিশেষ নেজানো। মানে আমাৰ এক্সপ'জাৰটো বহুত কম। আৰু ধৰক এতিয়া সাহিত্যৰ চিলেবাছবোৰতো ধৰক মানে বহুত কম, মানে ধৰক যিকেইজন থাকে সেই কেননিকেল ৰাইটাৰ্ছখিনিৰ লেখাহে থাকে ধৰক ইংৰাজী সাহিত্যৰ অনুবাদ, আৰু সেইটো অনুবাদ থাকিব লাগিব, তেতিয়াহে হ'ব। অনুবাদ নহ'লে কিন্তু ইটছ ডিফিকাল্ট। কথাটো সেনেকুৱা আৰু। তো সেইটো এটা মেজৰ এটা মানে ড্ৰবেক, বা সেইটো আগলৈ ধৰক আমি এই দিশত যিহেতু মানে কাম কৰি আছোঁ, এই কথাটো আগলৈ ধৰক চিন্তা কৰিব অলপ সেই লাগিব। এটা মানে একাডেমিক লেভেলতো এটা ইনাৰ্চিয়াও থাকে। তাৰমানে আমি এইখিনি পঢ়িছিলোঁ, গতিকে আমি সেইখিনিকে চলাই দিওঁ। কিছুমান মানুহ তেনেকৈ, তাৰ বিয়ণ্ড ডেট কিছুমান একাডেমিচিয়ানে হয়তো এক্সপ্ল'ৰেশ্যনটো কৰে, যাৰ ফলত এই ধৰা বেলেগ যিবিলাক আনএক্সপ্ল'ৰ্ড জেগা আছে সেইবিলাকৰ সাহিত্যটো আমাৰ কাৰিকুলাম চিলেবাছত সোমাই পৰে। অবভিয়াছলি ট্ৰান্সলেশ্যনটো এটাতো ডাঙৰ ফেক্টৰ বাৰু। কিন্তু সেই ধৰা মই মিলান কুন্দেৰা পঢ়িছিলোঁ, গতিকে মানে সেইটো ধাৰাবাহিকতাটোৱেই মানে ধৰা থাকি গ'ল। বহুতে তাৰ বিয়ণ্ড ডেট এক্সপ্ল'ৰেশ্যনটো অলপ নহয়। এতিয়াতো সময়টো বেলেগ, ট্ৰান্সলেশ্যনো বেছি হৈছে, টেকন'লজিটোৱে বহুত হেল্প কৰিছে।
গতিকে মানে নিজৰ ব্যক্তিগত ধাৰণাটো হৈছে যে আমাৰ শিক্ষাৰ্থীসকলক ছাত্ৰ-ছাত্ৰীসকলক অলপ সেই বেছি এক্সপ'জাৰটো দিব পাৰি আচলতে দিয়াৰ সেই প্ৰয়োজন বা তেওঁলোকক অনুপ্ৰাণিত কৰিব লাগিব সেইটো হয় হয় কৰিবলৈ দে শুড বি ইনস্পায়াৰ্ড টু হয় মানে গ' ডেট ডিষ্টেঞ্চ হয় চ' সেনেকুৱা সেই ট্ৰেভেল কৰাৰ সেই মানে ইনস্পিৰেশ্যনটো দিব লাগিব বা ধৰক সেই মানে সেই পুছটো দিব লাগিব ধৰক থেংক ইউ ইটছ ধুৰ্য্যতি। ভেৰি থেংক নাইচ ইউ খুব ধন্যবাদ। খুব ভাল লাগিল ন পবিত্ৰা? মই ক'ব খুজিছিলো ধুৰ্য্যতি খুব ভাল লাগিল বহুত শিকিলো মই সেইটোকে সুধিব খুজিছিলো মানে তেওঁৰ মানে ৰিচটো বা এলবাৰ্ট কেমুৰ ৰিচটো মানে কিমান ৰিচ হৈছে ধৰা কাৰণ এইবিলাক সাহিত্য বহুত জটিল ন ইমান পতককে মানুহে পঢ়িব নোখোজে বা নোৱাৰেও চ' মানে সেই ৰিচটো কেনেকে মানে কিবা হেৰি আছে নেকি মানে মানে হাউ ডু ইউ আইডেন্টিফাই দ্য ৰিচ অফ দিছ কাইণ্ড অফ লিটাৰেচাৰ মানে চাওক জটিল আমাৰ সাহিত্যও জটিল হয় এতিয়া হৃদয় ৰামায়ণ মহাভাৰতৰ কথা কৈছে ৰামায়ণ মহাভাৰতৰো কিছুমান মহাভাৰত স্পেচিফিকেলি বহুত জটিল হয় বহুত কথা তাতে ন্যায় লগত জড়িত বহুত প্ৰশ্ন আছে যিবোৰ বহুত জটিল কিন্তু মই যিহেতু আমাৰ সেই কনটেক্সটোৰ লগত এটা ফেমিলিয়াৰিটি আছে ৰাইট সেইকাৰণে বহু কথা আমি ধৰক মানে নতুনকৈ বুজিব নালাগে কাৰণ একে ৰামানুজনে এটা কথা কৈছিলে যে nobody reads the Ramayana or the Mahabharata for the first time আমি জন্মতে সেই সম্পত্তিটো লৈ আহিছোঁ চামহাও উই ডোণ্ট ন' আমি প্ৰথম ৰামায়ণ মহাভাৰতৰ কাহিনী প্ৰথম কেতিয়া শুনিছোঁ উই ডোণ্ট ন' কিন্তু সেইকাৰণে যিটো আমাৰ এটা জেনেৰিক ফেমিলিয়াৰিটি এটা আছে পৰিচয় এটা আছে সেইকাৰণে বহু ক্ষেত্ৰত আমাৰ কণ্টেক্সটো বুজিবলৈ সময় নালাগে কিন্তু কথাটো হ'ল এনেধৰণৰ লেখাসমূহ যিটোৰ বেছিক পৰিস্থিতিটোৰ লগতে আমাৰ এটা মুখামুখি আমাৰ এটা মানে পৰিস্থিতি আমাৰ এটা মানে একুইণ্টেঞ্চ নাই তো সেই যিটো চেন্সিবিলিটি বা সেই যিটো এটা এক্সপিৰিয়েঞ্চিয়েলিটি সেই এক্সপিৰিয়েঞ্চিয়েলিটিটো একুৱায়াৰ কৰোঁতে আমাৰ সময় লাগে আনলেছ উই গ' টু ডেট প্লেচ আজি এটা মই উদাহৰণ দিওঁ আজি ধৰক এতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ যিটো বিভীষিকা নাৎসি বিভীষিকাৰ বিষয়ে আমি বিভিন্ন কিতাপে পত্ৰই পঢ়িছোঁ কিন্তু সেই অশ্বিটছৰ মিউজিয়ামত যেতিয়া আমি যাম যেতিয়া সেইবোৰ দেখিলে আপোনাৰ এটা বেলেগ অভিজ্ঞতা নহয় আপোনালোকে বাৰু ইউৰোপ আমেৰিকা বহুত ঘূৰিছে আপোনালোকে জানিব মই নাজানো কিন্তু সেই ঠাইবোৰত যেতিয়া আপোনালোকে যাব বা যেতিয়া আমেৰিকাততো এটা চিভিল ৰাইটছ মিউজিয়াম এটা আছে ন তাতে এই চিভিল ৰাইটছ মুভমেণ্টৰ ক'ত আছে মই নাজানো এটা মিউজিয়াম এটা আছে তাতে যেতিয়া আপোনালোকে যাব এতিয়া মাৰ্টিন লুথাৰ কিঙৰ লগত জড়িত বা সেই ধৰণৰ গোটেই দেখা পাব ৰাইট সেইটো এটা আপোনাৰ এক্সপিৰিয়েঞ্চ হ'লনে সেই এক্সপিৰিয়েঞ্চটো আপোনাৰ সেই এক্সপিৰিয়েঞ্চটো লৈ যেতিয়া আপুনি সেই বিষয়ে কিতাপ এখন পঢ়াৰ লগে লগে আপোনাৰ অট'মেটিকেলি সেই পৰিস্থিতিটো ডেভেলপ হ'ব ন সেই যিটো সহমৰ্মিতা বা যিটো এটা এই সেই চেন্সটো অনাটো প্ৰয়োজন ইটছ নট এবাউট হাউ মেনি বুকছ ইউ হেভ ৰেড ইটছ ইম্পৰ্টেণ্ট হাউ ফাষ্ট হাউ ডিপলি ইউ কেন ফিল দেট এক্সপিৰিয়েঞ্চ কাৰণ সাহিত্য বস্তুটো এনেকুৱা যে আপুনি কিমান গভীৰভাৱে সেই এক্সপিৰিয়েঞ্চটো প্ৰচেছ কৰিব পাৰে ইটছ ভেৰি কগনিটিভ এইটোৱে আচলতে কথা সাহিত্য মানে চাবলৈ গ'লে আপাত দৃষ্টিত সাহিত্যত একোৱে নাই এটা কবিতা এটা খালি কি আৰু কবিতা এটা বুজিব লাগে সাধু এটা শুনিব লাগে কিন্তু কথাটো হ'ল কিমান ডিপলি আপুনি সেই কবিতাটোৰ মৰ্মটো বুজি পাইছে ইটছ নট জাষ্ট এবাউট আণ্ডাৰষ্টেণ্ডিং দ্য কনটেক্সট ৰাইট কনটেক্সট আৰু বুজাৰ লগতে আপুনি এইটো নিজে আপুনি এক্সপিৰিয়েঞ্চ কৰিব পাৰিব লাগিব অকল কিতাপে পত্ৰই পঢ়ি নহয় যে ঠাইখনত গৈছে বা ঠাইখনৰ বিষয়ে পঢ়ি আৰু সেইটো কেনেকুৱা হয় যেতিয়া আপুনি ট্ৰেভেল কৰিব বা আপোনাৰ এটা মুখামুখি এটা হ'ব যেতিয়া পৰিচয় এটা হ'ব নিজেই সেইটো আপোনাৰ আহি যাব ৰাইট মই ভাবোঁ সেইটো আৰু ইনফেক্ট ৰাজনহাইকাৰ ক্ষেত্ৰতো সেইটো এখন হিজ এ মাছ ট্ৰেভেল মেন যেনেকৈ চাইনা জাপান তেওঁ ট্ৰেভেল কৰি যেতিয়া বৌদ্ধ দৰ্শনৰ লগত পৰিচিতি হ'ল হৈ লাষ্টৰ উপন্যাস কেইখন যিখন মই উদাহৰণ তাতে সেই দৰ্শনটোৰ লগত পৰিচিতি হৈ তেওঁ এটা মানে চিনথেচিছ এটা কৰাৰ চেষ্টা কৰিছিলে মই ভাবোঁ এইটো সেই পৰিস্থিতিৰ ওপৰতে কথা যিমানে পঢ়িম সিমানেই ধৰক সেইটো কোনো শ্বৰ্টকাট বা এনেকুৱা কোনো এইটোৰ মই নাভাবোঁ সেইটোৰ কিবা এটা মানে মানে শ্বৰ্ট কিবা এটা মানে চলিউশ্যন আছে জাষ্ট এবাউট enhancing and deepening your familiarity with the world around. I think that's the only way you'll be able to ধন্যবাদ ধুৰ্য্যতি তুমি বহুত develop our বহুতখিনি acquaintance. Thank you. আলোচনা কৰিলা
for the third time. আৰু আমি কথা পাতিম আৰু লগ পাম আৰু পুনৰবাৰৰ কাৰণে আৰু সকলোকে ধন্যবাদ জনালোঁ আজিৰ অনুষ্ঠানত উপস্থিত থকাৰ কাৰণে আৰু আকৌ পৰৱৰ্তী অনুষ্ঠানৰ বিষয়ে সকলোকে অৱগত কৰাব খুজিছোঁ অহা 14 তাৰিখে অহা দেওবাৰে আমাৰ অনুষ্ঠান হ'ব নবেল প্ৰাইজ ইন ফিজিক্স আৰু আমাৰ বক্তা যুগল তালুকদাৰ ডক্টৰ যুগল তালুকদাৰ তেওঁ কোৱাণ্টাম ফিজিচিষ্ট হয় USA থাকে তেখেতে ফিজিক্সৰ 2025 নবেল প্ৰাইজৰ বিষয়ে ক'ব আকৌ পৱন চহৰীয়া ছাৰৰ কিতাপখনৰ কথাও উল্লেখ কৰিছোঁ কোৱাণ্টামৰ বিস্ময়কৰ জগত চ' আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল বা আন পাঠকসকলে কিতাপখন আঁকোৱালি ল'ব আৰু পৱন চহৰীয়া ছাৰে যি সুন্দৰকৈ কিতাপখনৰ ভিতৰত যিখিনি কথা আছে আপোনালোকে তাক হৃদয়ংগম কৰিব পাৰিব ধন্যবাদ আটাইকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু পুনৰবাৰ লগ পোৱাৰ আশাৰে ধন্যবাদ